নমস্কার, স্বাগতম জনাইছো প্রাইম টিভিটলৈ। আজি মোৰ সৈতে আছে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ। সঞ্জয় কৃষ্ণ ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো। 35 বছৰীয়া প্ৰশাসনিক অভিজ্ঞতা আৰু দক্ষতা কুমাৰ সঞ্জয় কৃষ্ণ ডাঙৰীয়াৰ সৈতে গোটেইখিনিয়ে জড়িত এক সুদীৰ্ঘ কাল, আৰু তেওঁ এতিয়া ৰাজ্যৰ অত্যন্ত গুৰুত্বপূৰ্ণ পদবীটোত আছে, প্ৰশাসনিক বিভাগৰ আপুনি মুৰব্বী। ডাঙৰীয়া, মোৰ এটা প্ৰশ্ন সকলোৱে উত্থাপন কৰি আছে এইকেইদিনত, আকৌ লকডাউন হোৱাৰ পাছত যি সময়ত সহাৱস্থানৰ কথা আহিছিল কোভিড-19ৰ সৈতে, সেই সময়ত আকৌ লকডাউন কিয়? এই লকডাউনে সঁচাকৈয়ে কোভিড-19ৰ পৰা আমাক ৰক্ষা কৰিব পাৰিবনে? গুৱাহাটীবাসীৰ প্ৰশ্ন এইটো, আপোনাক কি উত্তৰ হ'ব? আপুনি দেখিছে যে আজি আমাৰ প্ৰায় 7,000ৰ ওপৰ কোভিড পজিটিভ কেচেছ আছে, কিন্তু আমাৰ সকলোতকৈ ভাল কথা এইটোৱে যে 50%ৰ ওপৰ, অলমষ্ট 60% মানুহ ভাল হৈ ঘৰলৈ ঘূৰি গৈছে। কিন্তু আমি 22-23 তাৰিখমানৰ পৰা আমি দেখিছিলোঁ যে গুৱাহাটীত প্ৰায় 130-140-150জনকৈ মানুহ পজিটিভ কেছ আমি পাইছিলোঁ, আৰু সেই পজিটিভ কেছবিলাকৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাছিলে। তেওঁলোকৰ লগত কোনো ধৰণৰ মানুহৰ বেলেগ সংস্পৰ্শলৈ অহা, বাহিৰৰ পৰা অহা মানুহৰ কোনো লিংক আমি বিচাৰি পোৱা নাছিলোঁ, আৰু সেই মানুহবিলাকৰ চ'ৰ্চটো ক'ৰ পৰা হৈছিলে আমি পটকৈ বিচাৰি পোৱা নাছিলোঁ। কিন্তু আমি দেখিলোঁ যে এই এনেকৈ ধৰণে যদি বাঢ়ি গৈ থাকিলে আজি 100-150-200-300 জিওমেট্ৰিক প্ৰগ্ৰেছনত যদি বাঢ়ি গুচি যায়, তেতিয়াহ'লে হয়তো আমাৰ 1,000কৈ ডেইলি ওলাব পাৰে গুৱাহাটীত। সেই বস্তুটো, সেই চেইনটো যাতে আমি ব্ৰেক কৰিব পাৰোঁ, আৰু সেইটোৱে মেইন উদ্দেশ্য। সেইটো কাৰণে আমি এটা ভাবিলোঁ যে চৰকাৰে, মুখ্যমন্ত্ৰী মহোদয় আৰু স্বাস্থ্যমন্ত্ৰী, তেখেতসকলে ডিছকাছ কৰি সকলো অফিচাৰৰ লগত এটা বস্তু কৰা হ'ল যে আমি যদি 2 সপ্তাহৰ কাৰণে এটা লকডাউন কৰিব পাৰোঁ, আমি সেই চেইনটো ব্ৰেক কৰিব পাৰিম বুলি আশা কৰিছোঁ। মানে গতিটো ৰোধ হ'ব বুলি আপোনালোকে আশাবাদী? আশা কৰিছোঁ, সেইটো এটা চেষ্টা। আৰু সেইটো যে লকডাউনটো অকল যে অসমতে হৈছে বা এনেকুৱা নহয়, পৃথিৱীৰ সকলো ঠাইতে যেতিয়া প্ৰয়োজন সাপেক্ষে, ইটালীতে হওক বা আমেৰিকাতে হওক, আমেৰিকাতো এতিয়াও বহুত জেগাত লকডাউন চলি আছে, আৰু সেইটো প্ৰয়োজন এইটোৱেই যে এই চেইনটো আমি ভাঙিব লাগিব। আগতেও হৈছিলে এনেকুৱা ধৰণৰ, আপোনালোকে জানে 1920চনতো হৈছিলে এনেকুৱা ধৰণৰ স্পেনিছ ফ্লু, কিন্তু সেই সময়ত মানুহৰ আহ যাহ যি আন্তৰ্জাতিক লেভেলত বা ডমেষ্টিক লেভেলত ইমান নাছিলে, সেইকাৰণে সেই বস্তুটো কেৰি কৰি সেই জেগাত ইমান ডাঙৰ এটা কমপ্লিকেটেড ছিটুৱেশ্যন হোৱা নাছিলে সেই সময়ত। কিন্তু আজিৰ দিনত আপুনি জানে কিমান মানুহ ট্ৰেভেল কৰে, আৰু ট্ৰেভেল কৰাৰ ফলত এই বস্তুটো সোনকালে খুচৰিবলৈ সক্ষম হৈছে। আৰু আমি আশা কৰোঁ যে গুৱাহাটীত তেনেকুৱা এটা ছিটুৱেশ্যন আমি অহাটো নিবিচাৰোঁ। এতিয়া আপুনি দেখিছে দিল্লী বা চেন্নাই বা মুম্বাইত এটা কেনেকুৱা ধৰণৰ ছিটুৱেশ্যন হৈছে, যে আমি নিবিচাৰোঁ তেনেকুৱা এটা ছিটুৱেশ্যন হোৱাটো। সেইকাৰণে মানুহৰ এটা অসুবিধাৰ সৃষ্টি হৈছে মই জানো, কিন্তু তাৰ মাজত আমাৰ মেইন উদ্দেশ্যটো হ'ল যে এইটো পাব্লিক হেল্থ ইমাৰ্জেঞ্চি এটা এইটো পিৰিয়ড, আৰু আমি ভাবোঁ যে এইটো পিৰিয়ডৰ এই চেইনটো যদি ব্ৰেক কৰিব পাৰোঁ, আমি গুৱাহাটীখনত বহুত পৰিমাণে আমি হেলথৰ ক্ষেত্ৰত ছাৰ্ভিচ দিবলৈ সক্ষম হ'ম। এতিয়া মানে এনেকুৱা হৈছে, গুৱাহাটীখনক কথা আপোনালোকে ভাবিছে বা ৰাজ্যৰ আন আন যিসমূহ স্থান আছে তাত সপ্তাহৰ 2 দিন শনিবাৰ দেওবাৰ, এতিয়া গুৱাহাটীৰ পৰা যি 2 দিনৰ সময় দিয়া হ'লে লকডাউনৰ আগে আগে বহু মানুহ আপাৰ আসামৰ ফালে গ'ল বা লৱাৰ আসামৰ ফালে গ'ল, কিন্তু বহু মানুহ গুৱাহাটীৰ পৰা যোৱাৰ পাছত এই 2 দিনৰ সময়ত তেওঁলোকক কিন্তু কোৱাৰেণ্টাইনৰ বিশেষ ব্যৱস্থা কৰা হোৱা নাই বুলিও এটা অভিযোগ আহিছে। বহুতে কৈছে যে তেওঁলোকে পোনপটীয়াকৈ গুৱাহাটীৰ পৰা গৈছে, ঘৰত তেওঁলোকে সকলোৰে সৈতে মিলি আছে বা ঘৰত বা বজাৰ সমাৰোহ তেওঁলোকে কৰি আছে। সেই ব্যৱস্থাটো বাস্তৱ ক্ষেত্ৰত আপুনি কি বুলি কয়? ষ্টেট এখনৰ ভিতৰত কোৱাৰেণ্টাইনৰ কথা আহিব নালাগে, ষ্টেটৰ ভিতৰত আগতেও আমি ইণ্টাৰনেল যিবিলাক, যিহেতু গুৱাহাটীত বাঢ়ি আছে আৰু বাঢ়ি থকা মাজতেই যিহেতু বহু লোকে এই 2 দিনৰ সময়সীমাত নিজৰ নিজৰ ঘৰলৈ গুচি গ'ল লকডাউনৰ আগে আগে। মই মোৰ লগত যোৰহাটৰ ডেপুটি কমিশ্যনাৰ আছিলে, যোৰহাট ডেপুটি কমিশ্যনাৰে কৈছে যে যিবোৰ মানুহ গুৱাহাটীৰ পৰা গৈছে তেওঁলোকক তেওঁলোকে টেষ্ট কৰিছে, টেষ্ট কৰি তেওঁলোকৰ টেষ্টৰ ৰিপৰ্টৰ ওপৰত বেছ কৰি পেলাই হেৰি কৰিছে। কোনোবা জিলাত হয়তো কৰিছে, কোনোবা জিলাত কৰা নাইগা। গুৱাহাটীত এতিয়া সকলো মানুহৰ হোৱা নাইতো, সকলো মানুহৰ তেনেকুৱা এটা পৰিস্থিতিলৈ যোৱা নাইকিয়া, সেইকাৰণে এইটো নহয় যে গুৱাহাটীৰ মানুহজন নগাঁও গ'লে বা হেৰি গ'লে তেওঁলোকে এইটো কেৰি কৰি লৈ গৈছে বুলি, সেইটো ধাৰণা ভুল, মানে সঠিক নহয় বুলি মই ভাবোঁ। এখন ষ্টেটৰ ভিতৰত আমি নাভাবোঁ যে তেনেকুৱা এটা পৰিস্থিতি হ'ব। আমি বাহিৰৰ পৰা অহা মানুহখিনিক ইমিডিয়েটলি আমি টেষ্ট কৰিছোঁ, এয়াৰত আহিছে, ট্ৰেইনত আহিছে, সকলো মানুহক কম্পালচৰিলি তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছে, লগে লগে তেওঁলোকক টেষ্ট কৰা হৈছে। এই লকডাউনৰ প্ৰথম পৰ্যায়ৰ লকডাউনৰ পাছত আনলক আহিল, আনলক ওৱান আহিল, আকৌ লকডাউন দিব লগা যে হ'ল, আনলকৰ এই প্ৰক্ৰিয়াটো আচলতে ব্যৰ্থ হ'ল নেকি? আনলকত যি ভবা হৈছিল, মানুহে সকলো বুজি পাব, মানুহে আপোনালোকে যি প্ৰচাৰ চলাইছিল, যিসমূহ কাৰ্যসূচী গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰৰ তৰফৰ পৰা, মানুহক
সচেতন কৰিবৰ বাবে সেইসমূহ কথা ব্যৰ্থ হৈ পৰিল নেকি যাৰ বাবে আকৌ লকডাউন দিব লগা হ'ল? আপুনি কিভাৱে আচলতে কিবা কাৰণত আনলক ওৱান ব্যৰ্থ হ'ল নেকি? বহুত কথা, এটা কথা হ'ল যে আমি যিটো ছ'চিয়েল ডিষ্টেন্সৰ কথা কৈছোঁ বা মানুহক মাস্ক পিন্ধিবৰ কাৰণে যিটো কৈছোঁ সেইটো মানুহে সম্পূৰ্ণৰূপে ফ'ল' কৰা নাই। গুৱাহাটীতে আপুনি দেখিব বহুত জেগাত মানুহে ফ'ল' নকৰে, মাস্কখন পিন্ধিলেও মাস্কখন ইয়াত লগাই থৈ দিয়ে। মানুহৰ সেই এৱেৰনেছটো ইমান ক্ৰিয়েট কৰিবলৈ আমি চেষ্টা কৰিছোঁ চৰকাৰৰ ফালৰ পৰা, তাৰপিছতো এচাম মানুহে একদম ফ'ল' নকৰে। ফ'ল' নকৰাৰ ফলত আমি ফাইন কৰিবলৈ বাধ্য হৈছোঁ, প্ৰত্যেক জিলাই জিলাই মাস্ক নিপিন্ধাৰ কাৰণে মানুহক ফাইন কৰিছে। তাৰ উপৰিও মানুহে ফ'ল' নকৰাৰ কাৰণে এনেকুৱা এটা পৰিস্থিতি হ'বলৈ ইয়াত আৰম্ভ কৰিছে। সেইকাৰণে আৰু দ্বিতীয় কথাটো হ'ল যে আমি যিহেতু মই এতিয়া ক'লোঁ আপোনাক যে স্পাইক এটা হ'ল, আমি ইয়াত গুৱাহাটীত প্ৰথম অৱস্থাত কি হৈছিল, যিবোৰ মাইগ্ৰেণ্ট আহিছিলে বা বাহিৰৰ পৰা অহা মানুহ আহিছিলে সেই মানুহখিনিক আমি টেষ্ট কৰি পেলাই তেওঁলোকক যাক পজিটিভ পাইছিলোঁ আমি লগে লগে আইচলেশ্যন নি তেওঁলোকক ব্যৱস্থা লোৱা হৈছিলে। কিন্তু ছ'চিয়েল ট্ৰান্সমিশ্যন হৈ পেলাই যেতিয়া মানুহ আমি ডেইলি 130-150 পাবলৈ ধৰিলোঁ গুৱাহাটীত, তেতিয়া আমাৰ এটা চিন্তাৰ কাৰণ হৈ পৰিলে আৰু সেইটো বাঢ়ি যাবলৈ আমি দিব নোৱাৰোঁ। সেইবিলাক কথা লগ লাগিয়ে আমি আকৌ লকডাউন কৰিবলৈ বাধ্য হ'লোঁ গুৱাহাটীত দুসপ্তাহৰ কাৰণে। আমি আশা কৰোঁ যে আৰু লকডাউন কৰিবলগীয়া নহওক, তাকে আমি কামনা কৰোঁ আৰু যাতে এই চেইনটো এইটো সময়ত ব্ৰেক হৈ যায়। ঠিকে, সেইটো আশা আমিও কৰোঁ যাতে আকৌ লকডাউন দিবলগীয়া নহওক। এতিয়াতো মহাৰাষ্ট্ৰৰ দৰে ৰাজ্যটো আকৌ 31 জুলাইলৈকে লকডাউনৰ সময়সীমা বৃদ্ধি কৰা হৈছে, সেয়েহে মানুহৰ মনত সেইবোৰ প্ৰশ্নও আহিছে যে অসমত আকৌ বৃদ্ধি হ'ব পাৰে নেকি। যি কি নহওক, লকডাউন যদি বৃদ্ধি নহয় ইয়াৰ পাছত আকৌ আনলক হ'ব, আনলকটোত তেতিয়া ইয়াৰ ৰূপৰেখাটো অন্য ধৰণৰ হ'ব নেকি? আপুনি কিবা নিজাকৈ চিন্তা চৰ্চা কৰিছে নেকি? আপুনি লকডাউন ওৱানৰ লগত এই লকডাউনটোত সম্পূৰ্ণৰূপে একে বুলি নল'ব এইটো কাৰণে মই কৈছোঁ, সেই সময়তো আমি ষ্ট্ৰিক্ট আছিলোঁ, অসম্ভৱ ষ্ট্ৰিক্ট হ'বলৈ চেষ্টা কৰিছোঁ, এতিয়া আমি আৰু ষ্ট্ৰিক্ট হৈছোঁ। কিন্তু তাৰ মাজতে যিবিলাক ইকনমিক এক্টিভিটিজ আছে সেইবিলাকক আমি বন্ধ কৰি দিয়া নাই সম্পূৰ্ণৰূপে। এতিয়া ধৰি লওক সেই সময়ত মোৰ মনত আছে গাখীৰ মানুহে বিচাৰি পোৱা নাছিলে, গাখীৰ পেলাই দিছিলে, আমি গাখীৰ ৰাখিব দিছোঁ যাতে মানুহৰ কোনো অসুবিধাৰ সৃষ্টি নহয়, এক নম্বৰ। দুই নম্বৰ কথা হ'ল যে টি ইণ্ডাষ্ট্ৰী আমাৰ ইয়াত ধৰি লওক কামৰূপৰ আশে পাশে যি টি গাৰ্ডেন আছে, টি গাৰ্ডেনৰ কাম চলি থাকিব দিছোঁ। থাৰ্ড, কনষ্ট্ৰাকশ্যন যিবিলাক আছে সেই কনষ্ট্ৰাকশ্যনবিলাকত আমি কৈছোঁ যে তেওঁলোকে কনষ্ট্ৰাকশ্যনৰ কাম চলাই থাকক। প্ৰচেছিং ইণ্ডাষ্ট্ৰী যিবিলাক আছে সেই ইণ্ডাষ্ট্ৰী চলি থাকক, অইলৰে হওক বা ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ ৰিফাইনেৰী হওক, বটলিং প্লেণ্টত। আমি খালি এটাই কথা কৈছোঁ যে যিবোৰ মানুহে কাম কৰে সেই অনুষ্ঠানবিলাকক, সেই অৰ্গেনাইজেশ্যনবিলাকক, তেওঁলোক যাতে তেওঁলোকৰ ভিতৰতে থাকে, বাহিৰলৈ ওলাই নাহে, বাহিৰৰ মানুহৰ লগত সংস্পৰ্শলৈ নাহক। কনষ্ট্ৰাকশ্যন হৈছে, কোনোবা এটা এপাৰ্টমেণ্ট কনষ্ট্ৰাকশ্যন হৈ আছে, তেওঁলোক তাতে থাকক। তাতে থাকি যি ঠিকাদাৰ আছে, কণ্ট্ৰেক্টৰ আছে, তেওঁলোকে থকা মেলা খোৱা মোৱা ব্যৱস্থা তাতে কৰিব, তেওঁলোকে তাতে কাম কৰিব, তাতে থাকিব, যাতে বাহিৰৰ লগত মিল নহয়। সেইকাৰণে মই এইটো কওঁ যে আমি যিবিলাক ইকনমিক এক্টিভিটিজ দৰকাৰ সেইবিলাক আমি এই লকডাউনত, গুৱাহাটীৰ যিটো লকডাউনত আমি সেইটো এলাউ কৰিছোঁ। যিটো এক প্ৰথম লকডাউন যিটো হৈছিলে গোটেই নাছিলে, সেইটো বস্তু নাছিলে সম্পূৰ্ণৰূপে। সেইকাৰণে মই নাভাবোঁ যে ইকনমিক এক্টিভিটিটো আমি সম্পূৰ্ণৰূপে এইটো সময়ত ব্ৰেক কৰি দিছোঁ বুলি। এতিয়া ইকনমিক কথা যিহেতু আপুনি কৈছে, মই তাৰ মাজতে এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ অৰ্থনৈতিক সন্দৰ্ভতে। যিহেতু অৰ্থনৈতিক চাকৰি সমানে কৰি থাকিব লাগিব, আপুনি মোৰ এটা সাক্ষাৎকাৰতে আগতে কৈছিল ইকনমিক কথা যিহেতু আপুনি সুধি কৈছে, মই অলপ অৰ্থনৈতিক কথাই এটা সুধিব বিচাৰিছোঁ। অৰ্থনৈতিক চাকৰিডালো সমানে ঘূৰি থাকিব লাগিব, মানে অৰ্থনীতি সমানে চলি থাকিব লাগিব। এতিয়া আমিতো এক প্ৰকাৰ জুৰুলা হৈছোঁ এই কোভিড-19 বাবে, আৰু এই পৰৱৰ্তী পৰ্যায়ত হ'ব লগা পৰিস্থিতিৰ বাবেও আমি সাজু আছোঁ। এই সমুদায় যিখিনি পুঁজিৰ কথা আছে বা অৰ্থনৈতিক ব্যয়ৰ কথা আছে বা ৰাজ্য চৰকাৰৰ যিখিনি পুঁজিৰ কথা আছে, এতিয়া কোভিডৰ নামতেই বহুত খৰচ হৈ গৈছে। আগন্তুক দিনত আকৌ পুঁজি পুনৰ গঠনৰ ক্ষেত্ৰত কেনেধৰণে আপোনালোকে বিচাৰ বিশ্লেষণবোৰ কৰিব, কি আপোনালোকৰ পৰিকল্পনা আছে? নে আমি বিচাৰোঁ যিবিলাক আমাৰ ধৰি লওক এইবছৰৰ বাজেটত যিবোৰ ডিক্লেয়াৰ কৰা আছিলে, বাজেটত বহুত এনাউন্সমেণ্ট আছিলে মানুহৰ ৱেলফেয়াৰৰ কাৰণে, সেই সকলোবিলাক আমি ইমপ্লিমেণ্ট কৰিম। আমি এতিয়াৰ পৰা ডিচিশ্যন লৈছোঁ কালিৰ পৰা যে যিখিনি এনাউন্সমেণ্ট আছিলে সেই এনাউন্সমেণ্টৰ কাৰণে আমি আগবাঢ়ি আহিম। প্ৰত্যেক ডিপাৰ্টমেণ্টক আমি ক'ম যে তেওঁলোকৰ সেই ইমপ্লিমেণ্ট কৰা ৰোডমেপ এটা বনাই যাতে অহা 6 মাহৰ ভিতৰত সেইবিলাক ইমপ্লিমেণ্ট কৰিব পৰা যায়। ফাইনেন্সিয়েলি মই নাভাবোঁ সেইবিলাক ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত আমাৰ ফাইনেন্সিয়েল কিবা ক্ৰাঞ্চ এটা হ'ব বুলি আমি নাভাবোঁ। ক'ভিডৰ কাৰণে খৰচ হৈছে, আমাৰ বাজেটত বহুত ধৰণৰ ফাণ্ড থাকে, সেইবিলাক আমি যিবিলাক ফাণ্ড ডেভেলপমেণ্টৰ কামত খৰচ কৰা ফাণ্ডখিনি বাদ দি আমি যিখিনি দৰকাৰ আছে সেইখিনিৰ পৰা আমি খৰচ কৰিছোঁ। এন এইচ এমত আমাৰ ফাণ্ড আছিলে যথেষ্ট, সেই এন এইচ এমৰ ফাণ্ডৰ যোগেদিয়ে আমি
যিমানবিলাক স্বাস্থ্যৰ ক্ষেত্ৰত ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়িব লাগে সেইবিলাকত আমি জোৰ দিছোঁ। এন ই চিৰ পৰা আমি ফাণ্ড ল'বলৈ চেষ্টা কৰিছোঁ, ডনাৰৰ পৰা ফাণ্ড ল'বলৈ চেষ্টা কৰিছোঁ। সেইকাৰণে মই নাভাবোঁ যে আমাৰ নৰ্মেল যিটো ডেভেলপমেণ্ট হ'ব লাগিছিলে এই বছৰটোত সেইটো সময়ত এই ক'ভিডৰ কাৰণে ডিলে হৈছে, কিন্তু ফাণ্ডৰ কিবা অসুবিধা হ'ব বুলি মই নাভাবোঁ। আমি সেইবিলাক প্ৰত্যেকটো এনাউন্সমেণ্ট আমি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যথেষ্ট চেষ্টা কৰিম। সময়ে সময়ে কেবিনেট বৈঠকসমূহ হৈ আছে, চৰকাৰে প্ৰতিটো বিষয়তে সূক্ষ্ম দৃষ্টি ৰাখিছে আমি যিখিনি দেখিছোঁ। এতিয়া এম এছ এম ই ছেক্টৰৰ কথা আপোনালোকে সিদিনা কেবিনেটত এটা সিদ্ধান্ত লোৱা হ'ল যে এম এছ এম ই ছেক্টৰৰ পুনৰ্গঠনৰ বাবে এটা বিশেষ নিৰ্দেশনা দিয়া হৈছে, 3 মাহৰ বাবে কোনো অনুমতি নালাগে। এতিয়া মই চৰকাৰী অব্যৱহৃত মাটিখিনিৰ কথা অলপ সুধিব বিচাৰিছোঁ। বহু মাটি আছে চৰকাৰী অব্যৱহৃত, সেই চৰকাৰী মাটিসমূহৰ এই ক্ষেত্ৰসমূহত সদব্যৱহাৰৰ বাবে কিবা উদ্যোগ আপোনালোকে গ্ৰহণ কৰিব পাৰে নেকি, সমবায় ভিত্তিতেই হওক বা অন্য কিবা প্ৰকাৰে? কাৰণ ৰাজ্যৰ বহু প্ৰান্তত এতিয়াও বহু মাটি অব্যৱহৃত হৈ আছে। আমি এটা লেণ্ড বেংক ক্ৰিয়েট কৰিছোঁ, সেই লেণ্ড বেংকৰ যোগেদি গোটেই অসমত ক'ত ক'ত খালী মাটি আছে আৰু যি মাটিত আমি ধৰি লওক ইণ্ডাষ্ট্ৰী বা বনাব পাৰোঁ, গঢ়ি তুলিব পাৰোঁ, সেইটোৰ এটা আমি হিচাপ ৰাখিবলৈ চেষ্টা কৰিছোঁ। দ্বিতীয়তে আমাৰ যিখন লেণ্ড পলিচি, যোৱা বছৰ আমি সেইটো ইনগ্ৰেট হেৰি কৰিছিলোঁ লেণ্ড পলিচিখন, সেই লেণ্ড পলিচিখনত আমাৰ কিছুমান তাত ক্ৰাইটেৰিয়া দিয়া আছিলে যে কেনেকৈ সমবায় গঠন কৰিব পাৰি আৰু সমবায় গঠন কৰি পেলাই এইখিনি এক্টিভিটিজ কৰিলে আমি লেণ্ড এলটমেণ্ট কৰিব পাৰোঁ। সেইকাৰণে এইটো ক্ষেত্ৰত কোনো অসুবিধাৰ সৃষ্টি হ'ব বুলি মই নাভাবোঁ। তাৰ উপৰিও আমি যিবিলাক বাহিৰা কোম্পানী আছে, বাহিৰা অৰ্গেনাইজেশ্যন আছে, তেওঁলোকৰ লগত ইণ্ডাষ্ট্ৰী মিনিষ্টাৰ ডাঙৰীয়া আৰু ময়ো কেইবাখনো ভিডিঅ' কনফাৰেন্সিং কৰিছোঁ ইউৰোপীয়ান ইউনিয়নৰ লগত, আমেৰিকান কোম্পানীবিলাকৰ লগত, ছিংগাপুৰৰ কোম্পানীবিলাকৰ লগত, জাপানৰ লগত, আৰু তেওঁলোকে বিচাৰে যে আমাক যথেষ্ট এটা ডাঙৰ এৰিয়া লাগে যিকোনো এটা ইণ্ডাষ্ট্ৰী গঢ়িবৰ কাৰণে। আমি সেইবিলাকো তৈয়াৰ কৰিবলৈ ৰেডি হৈছোঁ। নগৰবেৰাৰ ফালে আপুনি জানে এটা ডাঙৰ এৰিয়া আমি আইডেণ্টিফাই কৰিছোঁ যিটো জাপানিজ কোম্পানী, জাপানিজ সিহঁতৰ ইণ্ডাষ্ট্ৰী তাত এষ্টাব্লিছ কৰিবৰ কাৰণে, সহায় কৰিবৰ কাৰণে আমি সেইটো অলৰেডি আইডেণ্টিফাই কৰিছোঁ। ৰাজ্যৰ মুখ্য সচিবৰ সৈতে আমাৰ এই আলোচনা চলি থাকিব, কিন্তু এইখিনিতে প্ৰাইম টিভিত সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। এলোভেৰা আৰু ভিটামিন ই যুক্ত ভিভেলৰ আটাইতকৈ পুনৰ স্বাগতম জনাইছোঁ। আজি প্ৰাইম টিভিত আমাৰ সৈতে আছে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ। অসম তথা উত্তৰ পূৰ্বৰ বহু শিক্ষাৰ্থী আছে যিসকল কম্পিউটাৰ ছায়েন্সত পঢ়িছে, পাছ আউট হৈছে, কিন্তু তেওঁলোকে এই আই টি হাবৰ সুবিধাটো অসমত পোৱা নাই। আপোনালোকৰ যি এই বিভাগীয় মন্ত্ৰী আছে তেওঁকো এই সন্দৰ্ভত বহুবাৰ আমি প্ৰশ্ন সুধিছোঁ, কিন্তু আমি সদ উত্তৰ এটা পোৱা নাই। বিশেষকৈ অপ্টিকেল ফাইবাৰৰ এক শক্তিশালী ভূমিকা থাকে এই আই টি হাবসমূহৰ ক্ষেত্ৰত, আৰু গুৱাহাটীত অপ্টিকেল ফাইবাৰৰ কোনো অভাৱ নাই বুলি আমি ভাবোঁ। সেইটো ক্ষেত্ৰতো আপোনালোকে কিবা চিন্তা চৰ্চা কৰিছে নেকি, এইসকল উত্তৰ পূৰ্বাঞ্চলৰ শিক্ষাৰ্থী যিসকল ইতিমধ্যে বাহিৰৰ পৰা উভতি আহিছে তেওঁলোকৰ বাবে? আমি এটা পলিচি ফ্ৰেম কৰিব লাগিব। এতিয়া আমি কথা পাতিছোঁ ডিপাৰ্টমেণ্টেল লেভেলত, আই টি ডিপাৰ্টমেণ্টৰ লগত, যে এইখিনি যিখিনি কোৱালিফাইড মানুহ আছে, ল'ৰা ছোৱালী আছে, তেওঁলোকক লৈ আমি আই টি হাব এটা কেনেকৈ গঠন কৰিব পাৰোঁ সেই বিষয়ে চিন্তা চৰ্চা কৰি আছে। মই এতিয়া ইট ইজ টু আৰ্লি টু চে এনিথিং, কিন্তু আমি ডেফিনেটলি আমি কিবা এটা কৰিব বিচাৰোঁ ইয়াত, কাৰণ সেইখিনি পৰিকল্পনা যদি আপোনালোকে এতিয়া নলয় পাছলৈ হয়তো বহুত পলম হ'ব। অলৰেডি পলম হৈছে বুলি ভাবোঁ। মোৰ আজি 20 বছৰ আগতে বেংগালোৰত যাওঁতে মই তেতিয়া আই টি হাব যিটো দেখিছিলোঁ, আজি 20 বছৰ আগতে আমি হয়তো কৰিব পাৰিব লাগিছিলে, চেষ্টা কৰা হৈছে, কিবা কাৰণত বস্তু হোৱা নাই, কিন্তু এতিয়া আমি জোৰ দিম। এতিয়া হয়তো এনেকুৱা হৈছে আপুনি যি সময়ত দায়িত্বভাৰ ল'লে সেই সময়তে এনেধৰণৰ জটিলতাসমূহ আহিলে, আৰু আপুনি পূৰ্বৰ বহু সাক্ষাৎকাৰতো কৈছে যে আপোনালোকৰ দক্ষতাটো ইয়াতে প্ৰকাশ পায় এই জটিলতাৰ সময়খিনিৰ মাজতে। আপোনাৰ বাবে এটা ই প্ৰত্যাহ্বান হ'ব, কিন্তু সেই প্ৰত্যাহ্বান আপুনি কেনেধৰণে গ্ৰহণ কৰি কেনেধৰণে আগবাঢ়ি যায় তাৰ ওপৰতো সকলোৱে দৃষ্টি ৰাখিব, আপোনাৰ ওপৰত সকলোৱে ভৰসা কৰি আছে, আশা কৰি আছে, সেই আশাটোক আপুনি কেনেভাৱে লয়? না, প্ৰথম কথাটো হ'ল যে মই আজি 6 মাহ হ'ল, আজি একজেক্টলি 6 মাহ হৈছে মই চিফ ছেক্ৰেটেৰী জইন কৰা। 6 মাহৰ 4 মাহটো মই ক'ভিডৰ লগতে ষ্ট্ৰাগল কৰি আছোঁ, কিন্তু মোৰ প্ৰায়ৰিটি এইটো নহয় যে মই বাকীবিলাক পাহৰি যাম। সেইকাৰণে মই ৰেগুলাৰ ভিত্তিত মই সকলো অফিচাৰক লৈ যে বিভিন্ন যিবিলাক আমাৰ কৰিবলগীয়া আছে, ডেভেলপমেণ্টেল স্কীম আছে, ডেভেলপমেণ্টেল প্ৰগ্ৰেম আছে, প্ৰজেক্ট আছে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বহুত স্কীম আছে, যিবোৰ স্কীম আমি সম্পূৰ্ণ ভালধৰণে ইমপ্লিমেণ্ট কৰিব লাগে, সেইবিলাকত আমি কৰিবৰ কাৰণে মই সদায় লাগি আছোঁ। প্ৰত্যেক এসপ্তাহৰ মূৰে মূৰে অফিচ আছে, আজিয়ে ইনফেক্ট আজি মই অল অফিচাৰ্ছক লৈ পেলাই মই মিটিংখন কৰিছিলোঁ। সেই মিটিংখনত আমি এইটো চাইছিলোঁ যে আমাৰ
মুখ্যমন্ত্রী ডাঙরিয়া আজি কিছুদিনৰ আগতে আনাউন্স কৰিছিল আমাৰ প্ৰায় 40,000 মানুহৰ এপইণ্টমেণ্টৰ ব্যৱস্থা আছে কিন্তু আমি কোভিডৰ কাৰণে ডিলে হৈ গৈছে আজি মিটিংখনত মই হেতু বস্তু ডিসাইড কৰিছো যে প্ৰত্যেক ডিপাৰ্টমেণ্টক আমি টাইমলাইন দি দিছো যি ডিপাৰ্টমেণ্টৰ যেনেকুৱা ধৰণৰ আছে ফৰেষ্টৰ আছে প্ৰায় কিবা হাজাৰ পোষ্ট কিন্তু তেওঁলোকক দি দিছো বাই নৱেম্বৰৰ 30 তাৰিখৰ ভিতৰত যাতে এপইণ্টমেণ্টখিনি হৈ যায় নৰ্মেল কোৰ্চত পুলিচৰ ক্ষেত্ৰত আছে ৱাটাৰ ৰিচোৰ্চেছত আছে এই সকলোবিলাক এনেকৈ ৰেগুলাৰ লেভেলত মই কোনো বস্তু পেলাই থ'বলৈ দিয়া নাইকিয়া যে মানে কোভিড লৈয়ে মই ব্যস্ত আছোঁ কিন্তু বাকীখিনিত মই হেৰি হ'বলৈ দিয়া নাইকিয়া ভূতৰ ওপৰত দানপৰাদী হৈছে কিছুমান ঘটনা এই সময়ছোৱাত এই কোভিডৰ সময়ছোৱাত বাঘজানৰ ঘটনাই হওক বা এতিয়া শেহতীয়াকৈ বানপানীৰ ঘটনাই হওক প্ৰাকৃতিক দুৰ্যোগ ভূমিস্খলনৰ ঘটনাই হওক এইসমূহো এটা এটা প্ৰত্যাহ্বান কিন্তু ইয়াক এই সময়ছোৱাত বেছি জটিল হৈছে নেকি এই প্ৰত্যাহ্বানসমূহ আপোনালোকে গ্ৰহণ কৰোঁতে বা ইয়াৰ মোকাবিলা কৰোঁতে নাই ডেফিনেটলি নৰ্মেল পিৰিয়ড এটাত ধৰি লওক ফ্লাডৰ লগত মোকাবিলা কৰাটোৱেই ডাঙৰ এটা চেলেঞ্জ আৰু অসমৰ বানপানীটো কেনেকুৱা ধৰণৰ বানপানী আপুনি জানে যেতিয়া বানপানী হয় তেতিয়াতো খুব ডাঙৰ বানপানী হয় মানুহে কিমান চাফাৰ কৰে তাৰ উপৰি যেতিয়া কৰোণাৰ কাৰণে মানুহ চাফাৰ কৰি আছে কিন্তু আমি এটা কাম কৰিছিলোঁ যে আজি ডেৰমাহমানৰ আগতে আমি অফিচাৰ্ছখিনিক ভাগ কৰি দিব বিচাৰিলোঁ যে যিখিনি মানুহে কৰোণাৰ কাৰণে কাম কৰি আছে তেওঁলোকে কৰোণাৰ কাৰণে কৰি থাকিব মেডিকেল হেল্থৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে আৰু বানপানীৰ লগত ৰিলিফ ৰিহেবিলিটেশ্যন ৰেস্কিউ এইবিলাকৰ ক্ষেত্ৰত যিখিনি আছে সেইখিনি আমি বেলেগ অফিচাৰ্ছ কিছুমানক আইডেণ্টিফাই কৰিবলৈ ডেপুটি কমিশ্যনাৰক কোৱা হৈছিল আৰু সেই হিচাপে আমি এটা এছ অ' পিও বনাই দিছিলোঁ এইবাৰ কৰোণাক কোভিডক মনত ৰাখি পেলাই কৈছিলোঁ যে মানুহে আগতে ধৰি লওক এটা এটা ঘৰত য'ত 20 মানুহ থাকিব লাগে আজিৰ দিনত সেটা 20 থাকিব নালাগে তাত 6 বা 7 থাকিব লাগে যাতে বেছি ৰিলিফ কেম্প কৰিব পাৰোঁ আমি আৰু তাৰ মাজত যদি কাৰোবাৰ অসুখ হয় মেডিকেল টীম থাকিব তেওঁ চেক কৰিব দৰকাৰ হ'লে আমি সেই ৰিলিফ কেম্পৰ লগতে এটা কোৱাৰেণ্টাইন কাইণ্ড অফ এটা চেণ্টাৰ এটা ৰখাৰ কথা আমি কৈছিলোঁ যাতে কোনোবাৰ অসুখ হৈছে জ্বৰ হৈছে সেই মানুহজনক বেলেগ কৰি লৈ যাব পাৰোঁ তো এনেকুৱা ধৰণৰ চেলেঞ্জ কিছুমান আছে কিন্তু আমি কোনো বস্তু পেলাই থ'বলৈ দিয়া নাইকিয়া আমি ডেপুটি কমিশ্যনাৰবিলাকৰ লগত ৰেগুলাৰলি টাচত আছোঁ ৰেগুলাৰলি কৈ আছোঁ ফাণ্ডৰ প্ৰব্লেম য'ত আছে আমি ফাণ্ড লগে লগে ৰিলিজ কৰি দিছোঁ যোৱা সপ্তাহত আমি প্ৰত্যেক ডিষ্ট্ৰিক্টত ফাণ্ড ৰিলিজ কৰি দিছোঁ ফাণ্ডৰ কোনো সমস্যা নাই আমি এইটোও কৈছোঁ যে আগতে আমি দেখিছোঁ কেতিয়াবা খোৱা বস্তুৰ কোৱালিটি লৈ মানুহৰ মাজত পেপাৰে নিউজ পেপাৰত লিখা দেখিছোঁ যে ভগা চাউল দিছে এইবাৰ ডেপুটি কমিশ্যনাৰক আমি ক্লিয়াৰলি কৈছোঁ যে কাৰোবাক ডিষ্ট্ৰিবিউট কৰাৰ আগতে তেওঁলোকে কোৱালিটি অফ ৰাইচ যাতে চাই লয় মানুহৰ যাতে কোনো সমস্যাৰ সৃষ্টি নহয় এনেকুৱা ধৰণৰ এইবিলাক আমি ব্যৱস্থা যি ল'ব লাগে ৰিলিফৰ ক্ষেত্ৰত বানপানীৰ সময়ত আমি সম্পূৰ্ণৰূপে কৰি আছোঁ কোৱাৰেণ্টাইন চেণ্টাৰৰ কথাটো আহি পৰে কোৱাৰেণ্টাইন চেণ্টাৰতো বহুখিনি অসুবিধা পোৱা বুলি বহুতে অভিযোগ উত্থাপন কৰি আছে আৰু কিছুমানে মন্তব্য কৰিছে যে খাদ্যৰ নামতো প্ৰকৃততে ভাল খাদ্য দিয়া হোৱা নাই বা থকাৰ মেলাৰ ক্ষেত্ৰতো অসুবিধা পাইছে আপুনি মুখ্য সচিব কিন্তু লগতে আমি বিভাগীয় মন্ত্ৰীসকললৈ যদি চাওঁ এগৰাকী সপ্ৰতিভ মন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা তেওঁ স্বাস্থ্য বিভাগটো চাই আছে ক'ৰবাত কিবা প্ৰকাৰে এই যিসমূহ খেলিমেলি হোৱা বুলি অভিযোগ উত্থাপন হৈ আছে তাত মাত দিয়াৰ ক্ষেত্ৰতে হওক আপুনি সিমান সক্ষম হ'ব পৰা নাই নেকি বাকীসমূহ বিভাগ চাওঁতে যেনেধৰণে সক্ষম হৈছে স্বাস্থ্য বিভাগটোৰ ক্ষেত্ৰত আপোনাৰ কিছুমান প্ৰতিকূলতা আহিছে নেকি কাম কৰোঁতে আপুনি মুখ্য সচিব হিচাপে প্ৰশাসনীয় দিশটো চাওঁ নাই তেনেকুৱা কথা একো নাইকিয়া যেতিয়াই কিবা এটা সমস্যা হৈছে মই স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিছোঁ তেখেতৰ এডভাইচ লৈছোঁ আৰু আমি সেইমতে আগবাঢ়ি আহিছোঁ আজি কিছুদিনৰ আগতে কোনোবা এখন হস্পিটেল হোটেলত কোনোবা এগৰাকী আহিলে তেওঁ আহি পেলাই কিবা খোৱা বস্তু পোৱা নাই বুলি কমপ্লেইন কৰিছে আৰু তাৰপৰা দিল্লীৰ পৰা মোক কোনোবা এজনে ফোন কৰিছে লগে লগে মই ডেপুটি কমিশ্যনাৰৰ লগত কথা পাতিছোঁ কথা পাতি পেলাই গম পাইছোঁ যে কিছুমান মানুহৰ এটা এক্সপেক্টেশ্যনবিলাক বেলেগ থাকে তেওঁ আহিলে লক্ষ্ণৌৰ পৰা নে ক'ৰ পৰা আহিলে আহি তেওঁ থাকিলে তেওঁ ভাবিছে তেওঁ ৰুমত খানা ছাৰ্ভ কৰিব ৱেৰ এজ তলত খানা লগাই থোৱা আছে তেওঁ নাজানে নাজানি আকৌ দিল্লীত বা লক্ষ্ণৌত তেওঁ ফোন কৰি পেলাই কৈছে যে মইতো খানা পোৱাই নাই এতিয়া ৰাতি 11:00-12 বাজি গ'ল এইবোৰ সৰু সৰু কথা কিন্তু ধৰি লওক ইনফৰ্মেশ্যনটো যাওঁতে কিছু অসুবিধা হৈছে এইবোৰ মোৰ নটিচত অহাৰ লগে লগে মই টেকআপ কৰিছোঁ বা স্বাস্থ্য বিভাগৰ লগতো টেকআপ কৰিছোঁ আৰু স্বাস্থ্য বিভাগৰ যিসমূহ গণ্ডীৰ ভিতৰত থকা বিষয় তাত আপুনি প্ৰশাসনীয় মুৰব্বী হিচাপে কাম কৰাৰ ক্ষেত্ৰত কোনো অসুবিধা হোৱা নাই নাই কোনো অসুবিধা হোৱা নাই কিয় এতিয়া প্ৰিন্সিপাল ছেক্ৰেটাৰী হেল্থে মোৰ লগত ডেইলি ডিছকাছ কৰে প্ৰত্যেকটো ইছ্যু তেখেতে মোক জনাই থাকে প্ৰত্যেকটো ইনফৰ্মেশ্যন তেখেতে দি থাকে সেইকাৰণে এইটো নহয় যে হেল্থৰ লগত এটা হেৰি ব্ৰেক কৰি বাকীখিনি নহয় সম্পূৰ্ণৰূপে মই প্ৰত্যেকটো কথা তেওঁলোকে ডিছকাছ কৰিছে আৰু এনেকুৱা ধৰণৰ কিছুমান ডিচিশ্যন আছে যিবোৰ ডিচিশ্যনত প্ৰিন্সিপাল ছেক্ৰেটাৰীয়ে মোৰ থ্ৰুৰেদি ফাইল আমাৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ পঠায় যিটোত কথাত মই সম্পূৰ্ণৰূপে সেইটোত মানে চেইনটোত মই পূৰা আছোঁ
মানে গোটেইখিনি প্ৰক্ৰিয়া স্মুথলি গৈ আছে স্মুথলি গৈছে কোনো ধৰণৰ কোনো সমস্যাৰ সৃষ্টি হোৱা নাই এটা ডাঙৰ সমস্যা এটা এনেকুৱা এটা ডাঙৰ সমস্যাত মানুহৰ কিছু কমপ্লেইন কিছু হেৰি থাকিবই সেইটো ফুল প্ৰুফ 100% হোৱাটো কোনোৱে কৰিব নোৱাৰে আৰু মই ভাবোঁ যে স্বাস্থ্যৰ ক্ষেত্ৰত অসম ভাৰতৰ বেষ্ট মেনেজড ৰাজ্যকেইখনৰ ভিতৰত এখন আৰু এইটোৰ কাৰণে স্বাস্থ্য বিভাগক ধন্যবাদ দিব লাগিব কিছুমান এনেধৰণৰ অপপ্ৰচাৰ ওলাইছে মই মোৰ অনুষ্ঠানতে কালিও এইখিনি কথা পাতিছোঁ যে আচলতে কোভিডৰ নামত এখন নাটকৰ সৃষ্টি কৰা হৈছে কোভিড প্ৰকৃততে ইমান ভয়ংকৰ নহয় ইয়াক ভয়াৱহ কৰি তোলা হৈছে এনে অপপ্ৰচাৰ চলোৱা বহুত মানুহ আছে ছ'চিয়েল মিডিয়া এতিয়া এক প্ৰকাৰ তাত খুব ধাৰাসাৰ এই কথাবোৰক লৈ আলোচনা হৈ আছে তেনেকুৱা ধৰণৰ মানসিকতাৰ ব্যক্তিক বা তেনেধৰণৰ যি মেছেজ বিয়পাই থকা লোক বা মেছেজ বিয়পাই থকা হৈছে সেইসমূহক আপোনালোকে কেনেধৰণে চাইছে কি ব্যৱস্থা ল'ব কি ব্যৱস্থা গ্ৰহণৰ কথা চিন্তা চৰ্চা কৰিছে এই মানুহে যিকোনো কথাই ক'ব পাৰে এইটো সময়ত মই নাভাবোঁ যে আমি কোনোবাই কিবা এটা ফ্ৰীডম অফ স্পীচ আছে মানুহে ক'ব বিচাৰে কিবা কথা ক'ব কিন্তু যিসকলে কাম কৰি আছে বা যিসকলে চাফাৰ কৰি আছে তেওঁলোকে সম্পূৰ্ণৰূপে দেখিছে যে চিটুৱেশ্যনটো কি এতিয়া সৰু সৰু কথাত বহুতে বহুত ধৰণৰ কথা কয় আজিয়ে কোনোবা এজনে লিখিলে যে মানে এইটো ৰাস্তাত গোটেই পেট্ৰল পাম্পবিলাক সব বন্ধ আৰু সেইটোৰ কাৰণে এটা অৰ্গেনাইজেশ্যন বা এটা হেৰিক চৰকাৰৰ কোনোবা এটাক দোষাৰোপ কৰা হৈছে কিন্তু মই তেতিয়া ডেপুটি কমিশ্যনৰ লগত কথা পাতিলোঁ কথা পাতি পেলাই গম পালোঁ যে অইল কোম্পানীবিলাকৰ পৰা লোৱা হৈছে যে কাৰ কাৰ ক'ত ক'ত খুলিলে ভাল হ'ব সেই হিচাপে খোলা হৈছে এতিয়া উপায়ুক্তক আমি নিৰ্দেশ দি দিছোঁ যে নহয় সেইটো ৰাস্তাটো আপুনি যিখিনি পাৰে খুলি দিয়ক নটিচত যেতিয়াই আহিছে আমাৰ তালৈ মই জানো মানুহৰ অসুবিধা হ'ব বহুত কাৰণ এটা ৰাস্তাত যদি চব পেট্ৰল পাম্প বন্ধ থাকে মানুহৰ অসুবিধা হ'বই কিন্তু সেইবিলাকেই মানুহে কোনটো ভাষাত বস্তুটো প্ৰকাশ কৰিছে সেইটোৰ ওপৰত বহুত ডিপেণ্ড কৰে প্ৰভাৱ কৰি দিলে বহুত মানুহে বহুত কথাই লিখা আৰম্ভ কৰি দিয়ে ইটোৱে সিটোৱে কিন্তু যেতিয়া আমাৰ নটিচত আহিছে আমি মানে সেইটো টেকল কৰিবলৈ চেষ্টা কৰিছোঁ তেনেকুৱা ধৰণৰ আৰু কোনোবাই প্ৰভোগ কৰি এটা চিটুৱেশ্যন আননেচেচেৰী এটা চিটুৱেশ্যন ক্ৰিয়েট কৰিলে আমাৰ আমি ব্যৱস্থা ল'ম কিন্তু নৰ্মেল কৰেছপণ্ডেঞ্চ অফ ডিছকাশ্যনত মই নাভাবোঁ এখন ডেম'ক্ৰেটিক কাণ্ট্ৰিত আমি সেইটো লেভেললৈ গৈ মানুহক মানে অসুবিধাৰ সৃষ্টি কৰিম বুলি কৰাটো উচিত বুলি নাভাবোঁ মই বিৰোধীয়ে খুব প্ৰশ্ন উত্থাপন কৰি আছে যে প্ৰশাসনে বা আৰক্ষীয়ে শাসকীয় দলৰ যেতিয়া সভা থাকে একো ভূমিকা নলয় যেতিয়া বিৰোধীৰ সভা থাকে তেতিয়াহে এগ্ৰেছিভ ভূমিকা লৈ তেওঁলোকক বাধা দিয়ে ছ'চিয়েল ডিষ্টেন্সিঙৰ কথা কয় কিন্তু শাসকীয় দলৰ মন্ত্ৰী বিধায়কেই হওক বিভিন্ন স্থানত গৈছে তাত কিন্তু ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন হোৱা নাই আনকি বৰাকতো সুস্মিতা দেৱে তৰ্কাতৰ্কিত লিপ্ত হ'ল আপোনালোকৰ প্ৰশাসনৰ ব্যক্তিৰ সৈতে আঙুলি টুৱাই টুৱাই কথা ক'লে বিৰোধীৰ অভিযোগ মই মোৰ নটিচত তেনেকুৱা কোনো অহা নাই কিয় ধৰি লওক কোনো পলিটিকেল পাৰ্টিৰ কোনো ৰিপ্ৰেজেণ্টেটিভে মোক এইটো মোৰ নটিচত অনা নাই কাৰণ মোৰতো খোলাই সদায় মানুহ আহি থাকে মোৰ ইয়াত পলিটিকেল বিভিন্ন পলিটিকেল পাৰ্টিৰ মানুহেও আহে কিন্তু মোকতো আজিলৈকে কোনেও একো কোৱা নাই প্ৰথম কথা হ'ল যে আমাৰ যিখন গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ চাৰ্কুলাৰ আছে সেই চাৰ্কুলাৰখনত কোনো ধৰণৰ পলিটিকেল বা ছ'চিয়েল বা কালচাৰেল কোনো ধৰণৰ গেডাৰিঙে এলাউ হোৱা নাইকিয়া তেনেকুৱা অৱস্থাত কোনোবাই মিটিং কৰাৰ কথাটো মই নাভাবোঁ কৰিছে বুলি কিন্তু কিছুমান চিত্ৰ আমাৰ হাতত আহে বিৰোধীয়ে সেই চিত্ৰসমূহ দেখুৱায় বিৰোধী সভাপতিগৰাকীয়ে ডাঙৰ ডাঙৰ ভাষণ দিয়ে ডাঙৰ ডাঙৰকৈ মন্তব্য কৰে মই এই বিষয়ে একো ক'ব নোখোজোঁ কিন্তু মোৰ নটিচত যদি কিবা আহে মই ডেফিনেটলি সেইটোত মানে প্ৰশাসনে আপোনাৰ মতে প্ৰশাসনে সকলোকে সমদৃষ্টিৰে চাব লাগে চোৱাটো উচিত এতিয়া মোৰ আৰু এটা প্ৰশ্ন হ'ল কোভিড-19ক লৈ যিহেতু চৰকাৰী বহু পুঁজি কথা আপুনি আৰম্ভণিতে ক'লে বহুতে অনুদানো দিছিল চৰকাৰলৈ কোনোবাই 500 কোনোবাই 1000 কোনোবাই 1,00,000 কোটি পৰ্যন্ত দিছিল বহু কোটি টকা উঠিল বুলি আমি গম পাওঁ চৰকাৰী পুঁজিত কোভিড হস্পিটেলৰ কথাও আহে বা বিভিন্ন ধৰণৰ এই বেমাৰটোৰ সৈতে যুঁজাৰ বাবে বহু ইকুইপমেণ্টৰ কথা আহে বা আন আন ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা আহে সেই পুঁজিখিনিৰ কিবা ব্যৱহাৰৰ কিবা নটিফিকেশ্যন আপোনালোকৰ ফালৰ পৰা দিয়া হ'ব নেকি মানে আপোনালোকে প্ৰশাসনে সেইখিনি কিবা পাইছে নেকি চৰকাৰৰ সৈতে কথা পাতি প্ৰশাসনৰ ফালৰ পৰা নাই দুটা কথা এটা হ'ল যে আমাৰ দুটা ফাণ্ড আছে মাত্ৰ এটা হ'ল চিফ মিনিষ্টাৰ ৰিলিফ ফাণ্ড সেইটো নৰ্মেল কোৰ্চত যিখিনি এটা ক্ৰাইটেৰিয়া আছে ক্ৰাইটেৰিয়া মতে সেই তেনেকুৱা নিদি মানুহক দিয়া হয়
দ্বিতীয়তে হল অসম আরোগ্য নিধি আরোগ্য নিধির ফান্ডটো স্বাস্থ্যমন্ত্রী ডাঙরিয়া তেখেতে নিজে কইছে যে এইটো স্বাস্থ্যর লগত জড়িত যে ইনফ্রাস্ট্রাকচার আর মানুষের যেতিয়া নিড কোনোবা এজন মানুহ ক্যান্সার পেশেন্ট খুব প্রয়োজনীয় তেওঁক যেতিয়া সহায় কৰিবলগীয়া হয় সেইটোৱে ক্রাইটেরিয়া আছিল যেটির উপর বেস করে এইটো আগতে গঠন করা হয়েছিল। আরোগ্য নিধিটো এতিয়া এতিয়া আরম্ভ করা বস্তু নহয়, এইটো আগতে আগরপরা চলি আছিল আর গভর্নমেন্টের ফল একটা গ্রান্টস ইন এইড পায় আর সেইটো এই এই সময়ত প্রয়োজন সাপেক্ষে খরচ করে থাকা হয়েছে আর যেতিয়া অডিট হব তো সকলে গমেই পাব যে কোট কোট খরচ করা হয়েছে। আমি আলোচনা করে থাকিম প্রাইম টিভিত, কিন্তু এইখিনিতে আকৌ সময় হয়েছে চমু বাণিজ্যিক বিরতির। বিরতির পাছত আমার আলোচনা আকৌ আগবাই নিও। শিক্ষা সন্দর্ভত একটা প্রশ্ন আছে, মানুষে সুধি আছে প্রশ্নটা যে যেহেতু এটা সকল শিক্ষানুষ্ঠান বন্ধ আর শিক্ষাবর্ষ নতুনক করার কথা আপনাদের কৈছে, এতিয়া এই শিক্ষানুষ্ঠান কিছু গুৱাহাটীতে আছে, এনে শিক্ষানুষ্ঠান বা কিছু অসমৰ চহৰ নগৰত এনে ধৰণৰ শিক্ষানুষ্ঠান আছে যত ফিজ কালেকশ্যন করা হয়েছে, যত কম্পিউটার লেবরেটরি নামতো তেওঁলোকে মাচুল লৈছে, বাসর নামতো মাচুল লৈছে, সেই সময় মাচুল এই সময় কোনো ধরনের আসলে দরকার নাই, কারণ এই সেই সময় খরচ করা নয়, লেবরেটরিটো একদিন খরচ করা নয় যেহেতু বন্ধ আছে শিক্ষানুষ্ঠানব, সেইটোর ক্ষেত্রে আপনাদের কিনা নজর দিয়াটো প্রয়োজন বলেও বহুতে কব বিচাৰে, আপনাদের সেইখানে কথা গম পাইছেনে? দুই চারিটা মোৰ নোটিছত আহিছে, সেই নোটিছত অহা যাক মই এডুকেশন ডিপার্টমেন্টলৈ পঠিয়াই দিছোঁ, তেওঁলোকক চাব কৈছোঁ মই কথাটো কি। কিন্তু মই এটা কথা ভাবোঁ যে সকলোরে লগত ষ্টেক হোল্ডার্সৰ লগত ডিসকাশ কৰি এটা ডিসিশন লব লাগে এইটোত, যে এখন স্কুলে যদি ফিজ লৈ আছে কিন্তু যাক বস্তু ধৰি লওক বাছৰ খৰচ, খোৱাৰ খৰচ, সেইবিলাকো তেওঁলোকে লৈ থকা বুলি দুই চাৰিজন দুই কিছুমানৰ পৰা আহিছে কমপ্লেইন, আপোনালোকেও পাইছে কমপ্লেইন? পাইছোঁ, যে যিটো সময়ত এতিয়া ধৰি লওক এখন এটা এষ্টাব্লিছমেণ্ট চলিবৰ কাৰণে এটা বস্তু চলিবই লাগিব, তেওঁলোকে ক্লাছ নহ'লেও এটা সময়ত ধৰি লওক এটা পাৰ্চেণ্টেজ ফিজ দি নাথাকিলে এষ্টাব্লিছমেণ্ট কষ্ট কি, তাতো কাম কৰে মানুহ, টিচাৰ্ছ আছে, গ্ৰেড থ্ৰী আছে, গ্ৰেড ফ'ৰ আছে, ভাড়া দিব লাগে হয়তো যে কাৰোবাৰ, সেইবিলাকো খৰচ এটা আছে, সেইটো কথাত মই একো ক'ব নোখোজোঁ। কিন্তু যদি স্কুলখন চলা নাই, স্কুললৈ ল'ৰা ছোৱালী অহা নাই, বাছৰ খৰচ লোৱাটো বা খোৱাৰ খৰচ লোৱাটো সেইটো উচিত হোৱা নাই, আর মোর হাতত যেতিয়া যিকেইটা কমপ্লেইন আহিছে তেনেকুৱা ক্ষেত্রত মই এডুকেশনৰ প্রিন্সিপাল সেক্রেটারি বা কমিশনার সেক্রেটারিক জনাইছো। ঠিক আছে, রাজ্যত হিতাধিকারী আসনির জড়িয়ে বহু অর্থর অপচয় হয়ে আছে বুলি কয়, এনেবোৰ আসনের ইন্ডিভিজুয়াল ডেভেলপমেন্ট নিশ্চয় হব কিন্তু মানে কমিউনিটি ডেভেলপমেন্ট হব বলে আপনি ভাবেনে? মানে এই সময়সার পাছৰ পর্যায়ের কথা কৈছো, যেহেতু আমি ইয়াক লং টার্মত খেলব লাগিব, এই যুঁজখন চলি যাব, সেই আগন্তুক দিনের কথাখিনি মই সুধিছো। হিতাধিকাৰীটো আমি সবকে হিতাধিকাৰী কৰা নাই, যি ৰিয়েলি নিডি ছচাইটিত যিসকল নিডি আছে সেই নিডিসকলক হিতাধিকাৰী হিচাপে লিষ্ট বনাই তেওঁলোকক চৰকাৰৰ ফালৰ পৰা সাহায্য দিয়া হৈছে। এতিয়া প্ৰথম কথাটো হ'ল যে আগতে আমি কিছুমান স্কিম লৈছিলোঁ, সেই স্কিমবিলাক চৰকাৰৰ যিবোৰ স্কিম সেই স্কিমবিলাক মানুহৰ ক্ষেত্ৰত গৈ পোৱা নাছিলে কিছুমান, সেইকাৰণে চৰকাৰে ডিবিটি ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ যোগেদি বেংকত সেই মানুহবিলাকলৈ ফাইনেন্সিয়েল এচিষ্টেঞ্চ দিয়াৰ আৰম্ভ কৰিলে। এতিয়া ধৰি লওক আগতে এটা স্কিমৰ ভিতৰত বহুত ধৰণৰ মানুহ সোমাই যায়, বহুতে সুবিধা পায় বেলেগ বেলেগ ধৰণৰ, এতিয়া ডিবিটি হোৱাৰ পিছত ধৰি লওক কোনোবা এজনে পাৱাৰৰ কাৰণে পালে, কোনোবা এজনে খাদ্যৰ কাৰণে পালে, কোনোবাই গেছৰ কাৰণে পালে, সেইকাৰণে আপোনাৰ চকুত হয়তো দেখা যাব যে বহুত হিতাধিকাৰী আহি গ'ল, কিন্তু হিতাধিকাৰী প্ৰায়বিলাক একেই হিতাধিকাৰী, কাৰণ যিসকল এটা পভাৰ্টি লাইনৰ আণ্ডাৰত আছে তলত আছে যিসকল মানুহক ৰিয়েলি দৰকাৰী সেইখিনি মানুহে পাইছে, সেইকাৰণে মই নাভাবোঁ যে মানে এইটো এটা, মই ভাবোঁ যে ইয়াৰ ডিবিটিৰ যোগেদি বেনিফিটটো ৰিয়েল মানুহজনৰ ওচৰলৈ গৈছে, মানে ইণ্ডিভিজুৱেল ডেভেলপমেণ্টেই হৈছে আপুনি ক'ব বিচাৰে সেইটো। অঁ ঠিক আছে, মই এই কথাখিনিতে কৈছোঁ যে কৃষিক্ষেত্ৰৰ কথাই কওঁ, যেতিয়া মই অলপ কৃষিক্ষেত্ৰৰ প্ৰশ্ন যিহেতু আহিবই আৰু কৃষিক্ষেত্ৰৰ বাবে আপোনালোকে বিশেষ অৰ্থনৈতিক বিশেষজ্ঞৰ সৈতে আলোচনা কৰিছিল ৰাজ্য চৰকাৰে আৰু এই ক্ষেত্ৰত আপুনিও আগভাগ লৈছে, এই কৃষিক্ষেত্ৰৰ উন্নয়নৰ বাবে কেতিয়াবা মধ্যভোগীৰ দপ্তপনিটো এটা বাধা প্ৰাচীৰ হিচাপে থিয় দিয়ে, এই কৃষকসকলক পোনপটীয়া বজাৰ দিয়াৰ ক্ষেত্ৰত, কৃষকসকলৰ বিকাশৰ ক্ষেত্ৰত আপোনালোকে অন্য ধরনের ভবার বহুখিনি স্কোপ আছে, এতিয়া
সেইখিনি কথা কেনেধৰণে চিন্তা চৰ্চা কৰিছে? মইতো আগতেও কৈছোঁ যে আমি অলপ দিনৰ আগতে এগ্ৰিকালচাৰ যিখন মাৰ্কেটিং এক্ট আছে সেইখন এক্ট আমি অৰ্ডিনেঞ্চৰ যোগেদি মডিফাই কৰিবলৈ আগবাঢ়ি আহিছিলোঁ। কেবিনেটে অলৰেডি এপ্ৰুভ কৰি দিছে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা এপ্ৰুভ হৈ আহিছে, আহিব আৰু সেইটোৰ যোগেদি গোটেই অসমখনৰ এটা মাৰ্কেট হিচাপে ধৰা হ'ব। এতিয়া এজন খেতিয়কে কিবা এটা প্ৰডিউচটো তেওঁ লৈ আহিলে, আহিলে সেই লোকেল মাৰ্কেটখনত তেওঁ দিব লাগে, মধ্যভোগী থাকে আপুনি যেনেকৈ কৈছে, আৰু সেই লোকেল মাৰ্কেটখনৰ যিটো প্ৰাইচ বা ভেলু সেইটো তেওঁ পায়, আৰু তেওঁ সেই বস্তুটো বেলেগ এখন মাৰ্কেটত বিক্ৰী কৰিব পৰা অৱস্থাত নাছিলে। এতিয়া এইটো কৰা হ'ল যে গোটেই অসমখন এটা মাৰ্কেট হ'ব, তেওঁ য'তে বস্তুটো বেছি ভাই বেছি প্ৰাইচ পাব তাতে তেওঁ বিক্ৰী কৰিব পাৰিব। দ্বিতীয় কথাটো হ'ল 2016 মানতে আমাৰ ই নেম ইলেক্ট্ৰনিক এগ্ৰিকালচাৰ ইলেক্ট্ৰনিক নেশ্যনেল এগ্ৰিকালচাৰ মাৰ্কেটিং এখন প্লেটফৰ্ম ক্ৰিয়েট কৰা হৈছিলে। ভাৰতৰ বহুত ৰাজ্যই তাৰ এডভান্টেজ ল'লে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যথেষ্ট ফাণ্ড দিছিলে, কিন্তু আমাৰ ইয়াত যিহেতু এই ক্ষেত্ৰত এগ্ৰিকালচাৰ মাৰ্কেটিঙৰ ক্ষেত্ৰত ৰিফৰ্মটো কৰা হোৱা নাছিলে, সেইকাৰণে আমি অসমত সেইটো এডভান্টেজ ল'ব পৰা নাছিলোঁ। কিন্তু এতিয়া এই একখন মডিফাই হৈ যোৱাৰ পিছত ই নেমৰ যোগেদি আমাৰ ইয়াত প্ৰত্যেক খেতিয়কে সহায় সুবিধা পাব। তেওঁ এটা প্ৰডিউচ যদি তেওঁ ভাবে যে এইটো বস্তু গুজৰাটৰ এজন মানুহে বা মহাৰাষ্ট্ৰৰ এজন মানুহে যদি বিচাৰে যে সেই বস্তুটো, তেওঁ এটা বহুত দামতে তেওঁ কিনিব পাৰিব আৰু তাত মধ্যভোগীৰ কোনো সম্পৰ্ক নাথাকিব, সেই খেতিয়কজন যথেষ্ট সফল মানে সুবিধা পাব বুলি মই ভাবোঁ। ইমান দিনে সেইখিনি কৰা হোৱা নাছিলে, ইমান দিনে সেইটো কৰা হোৱা নাছিলে, কৰা হোৱা নাছিলে। প্ৰথম কথা হ'ল যে আমাৰ যিটো এগ্ৰিকালচাৰ মাৰ্কেটিঙৰ ওপৰত যিটো আমাৰ ৰিফৰ্মৰ দৰকাৰ আছিলে সেই ৰিফৰ্মটো হোৱা নাছিলে। ৰিফৰ্মটো নোহোৱাৰ কাৰণে আমি ই নেমৰ যিটো সুবিধা সেই সুবিধাটো ল'ব পৰা নাছিলোঁ। এতিয়া মানে আমি আশা কৰোঁ যে ইয়াৰ পাছৰ পৰ্যায়খিনিত বা পৰৱৰ্তী দিনসমূহত ইয়াক বাস্তৱ ৰূপত ৰূপায়ণ কৰি আৰু আপোনালোকে খেতিয়কসকলক সকাহ দিব পাৰিব। ব্যয় সংকোচনৰ কথাটো মই সুধিছোঁ, কষ্ট কাটিং বৰ্তমান অৰ্থনৈতিক অৱস্থাটোলৈ চাই ব্যয় সংকোচনটো অতি দৰকাৰী হৈ পৰিছে। এই ব্যয় সংকোচনৰ প্ৰক্ৰিয়াটো কেনেধৰণৰ হ'ব, ই কেনেকুৱা এটা বিষয়, মানে ব্যয় সংকোচনটো কেনেধৰণে হ'ব আৰু সি জনসাধাৰণৰ ওপৰত কিবা প্ৰভাৱ পেলাব নেকি? মানে আমাৰ আজি দুমাহমানৰ আগতে এখন চৰকাৰৰ ফালৰ পৰা এখন নটিফিকেশ্যন উলিওৱা হৈছিলে, সেই নটিফিকেশ্যনত আমি কৈছিলোঁ যে ক'ত ক'ত আমি ব্যয় কমাব পাৰোঁ, চৰকাৰী গাড়ী কিনা, বিনা খৰচত ডাঙৰ হোটেলত মিটিং কৰা, এনেকুৱা ধৰণৰ যিবিলাক আছে সেইবোৰ কাট কৰিবৰ কাৰণে চৰকাৰী বিষয়াবিলাকক সকলোকে কোৱা হৈছিলে, প্ৰত্যেক ডিপাৰ্টমেণ্টকে সেইটো ফ'ল' কৰা হৈছিলে। এম এল এ মন্ত্ৰীসকলৰ তেওঁলোকৰ 30% 25% চেয়াৰমেনসকলৰ দৰমহাৰ পৰা তেওঁলোকে এক বছৰৰ কাৰণে কমাই দিবৰ কাৰণে এনেকুৱা ধৰণৰ বহুত ব্যৱস্থা লোৱা হৈছে। উন্নয়নত কিবা প্ৰভাৱ পেলাব নেকি বা মানসিক আমাৰ বিকাশত সামগ্ৰিকভাৱে, যিহেতু ট্ৰেইনিঙৰ কাৰণে বিভিন্ন বিষয়া বাহিৰলৈ যায় বা বিভিন্ন ধৰণৰ ডেভেলপমেণ্টৰ কামসমূহ আপোনালোকে কৰি থাকে, সেই ব্যয়সমূহো যিহেতু এতিয়া সংকোচন হ'ব, সি কিবা প্ৰভাৱ পেলাব বুলি আপুনি ভাবে নেকি? নাই, এইটো টেম্পৰৰী, মই ভাবোঁ যে এই গোটেই বস্তুটো টেম্পৰৰী এটা ছিটুৱেশ্যনৰ মাজেদি আমি গৈ আছোঁ, সেইকাৰণে আমি আমাৰ ৰিচোৰ্চটো প্ৰপাৰ কামত খৰচ কৰিবৰ কাৰণে আমি ৰাখিব লাগে আৰু সেইটো কাৰণে আমি যিবিলাক আননেচেচেৰী এক্সপেণ্ডিচাৰ ফৰ দ্য টাইমিং আমি সেইবোৰ এলাউ কৰা নাই। কিন্তু এতিয়াতো টেম্পৰেলি বুলি কোনো কথা যেন এইখিনি মুহূৰ্তত আমাৰ মনলৈ অহা নাই, ই যেন বহুদিনলৈকে চলিব, মই আৰম্ভণিৰ পৰাই কৈ আছোঁ এই কথাটো, কাৰণ আমি ভাবিছোঁ লকডাউন শেষ হ'ল মানে লাহে লাহে এটা স্বাভাৱিক পৰিস্থিতি আহিব, আকৌ লকডাউন দিব লগা হ'ল, পাছত বা কি এটা পৰিস্থিতি আমাৰ বাবে ৰৈ আছে আমি নাজানো। ইয়াত কিন্তু বহুদিনলৈকে হয়তো আমি ইয়াৰ সৈতে যুঁজি থাকিবই লাগিব, আপুনি কৈছে তেনেহ'লে টেম্পৰেৰী কথাটো হয়তো এতিয়া নাহিব। মানে আননেচেচেৰী এক্সপেণ্ডিচাৰ চৰকাৰৰ ফালৰ পৰা খুব বেছি কিবা এটা হয় বুলিও মই নাভাবোঁ। গাড়ী ঘোঁৰা কিনা বা আপোনাৰ যিটো কৈছে কৈছে যিটো কথা কৈছে বাহিৰলৈ আমি ট্ৰেইনিঙৰ কাৰণে মানুহ পঠাওঁ সেইবিলাক আমি কাট ডাউন কৰি দিছোঁ, যে ভাৰত চৰকাৰৰ ফাণ্ডত বা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন ৱৰ্ল্ড বেংক বা ADB এইবিলাক ফাণ্ডত যিবোৰ কোৱালিফাই হয় সেইবোৰ মানুহ এতিয়াও যাব, কিন্তু ষ্টেট গভৰ্ণমেণ্টৰ খৰচত ফাইনেন্সৰ খৰচত যাতে নাযায় সেইবিলাক আমি চেষ্টা কৰিছোঁ আৰু দেখা যাওক এইটো কিমান দিন কাৰণে আমি এই যুঁজখন যুঁজি থাকিব লাগিব। মেন পাৱাৰৰ কথাটো মই আনিছোঁ, বিশেষকৈ এইকেইদিন দেখিবলৈ পাইছোঁ আমি প্ৰশাসনীয় বিষয়াসকল বা আৰক্ষী বিষয়াসকল সাংঘাতিকভাৱে যুঁজি আছে, লগতে চৰকাৰী চিকিৎসকসকলো সাংঘাতিকভাৱে যুঁজি আছে, তেওঁলোক ভাগৰুৱা হৈছে কিন্তু মানসিক শক্তি তেওঁলোকে হেৰুৱাই দিয়া নাই। এই সকলো বিভাগতেই আমি বেছি নিযুক্তি দিয়া এতিয়া প্ৰয়োজন, সেইটো বোধ কৰোঁ।
মেন পাওয়ার বিশেষকৈ আরক্ষী প্রশাসনত মেন পাওয়ার বহুৱাৰ ক্ষেত্ৰত আপুনি কি ভাবিছে আরক্ষী প্রশাসন এই দুটা দিশত বিশেষকৈ মানব সম্পদ মানে অধিক এতিয়া মানব সম্পদৰ প্ৰয়োজন হ'ব এনে পৰিস্থিতিসমূহ যদি এনেধৰণে চলি থাকে সেই মানব সম্পদ আৰু বিকাশৰ ক্ষেত্ৰত আৰু বেছি মানুহ আপোনাকে লোৱাৰ ক্ষেত্ৰত নিযুক্তি দিয়াৰ ক্ষেত্ৰত কি কি পদক্ষেপ ল'ব নাই প্ৰথম কথাটো হ'ল যে বিশেষকৈ আৰক্ষী আৰু প্ৰশাসনীয় দুটা দিশৰ কথা সেইটো এইটো মেইন মষ্ট মেইনটো তেওঁলোকে কাম কৰি আছে সকলোৱে ইনক্লুডিং হেলথ ডিপাৰ্টমেণ্টৰ আৰু এইটোত এইটোৱেই ক'ব খোজোঁ যে আমি অফিচাৰ্ছসকলক ৰেছপনচিবিলিটিবিলাক সময় সময় হিচাপে ভাগ কৰি দিছোঁ ধৰি লওক কোনোবাই দহ দিন কাম কৰিছে তেওঁৰ যদি এনেকুৱা ধৰণৰ এটা সময়ত কাম কৰিবলগীয়া হৈছে তেওঁ কোৱাৰেণ্টাইনৰ দৰকাৰ হৈছে সাতদিনৰ কাৰণে পাঁচদিনৰ কাৰণে কোৱাৰেণ্টাইনত গুচি গৈছে কিন্তু এইটো কথা সঁচা যে এটা চাম বিষয়া বা পুলিচ বিষয়া বা স্বাস্থ্যকৰ্মী অভাৰটাইম কৰি থাকিবলগীয়া হৈছে এটা পৰিস্থিতি তাৰ মাজতে আমি বেচিকেলি হিউমেন ৰিচোৰ্চটো মেনেজ কৰি থাকিব লাগিব আজি মই কাৰোবাক ৰিক্ৰুট কৰিবলৈ তেওঁ কালি ডিউটিলৈ মই পঠাব নোৱাৰোঁ সি তেওঁৰ প্ৰয়োজনীয় যিটো এক্সপিৰিয়েঞ্চ সেই এক্সপিৰিয়েঞ্চ তেওঁ গোটাব লাগিব কিন্তু এতিয়া অলপ আগতে মই আপোনাক কোৱাৰ ধৰণে আমাৰ যিবিলাক এপইণ্টমেণ্টৰ কথা আছে 30-40,000 এপইণ্টমেণ্টৰ ক্ষেত্ৰত আমি এইটো ব্যৱস্থা ল'বলৈ আগবাঢ়ি আহিছোঁ যে যিমান সোনকালে পাৰোঁ আমি সেই এপইণ্টমেণ্টবিলাক যাতে কৰিব পাৰোঁ লকডাউন ঘোষণা কৰাৰ পৰা পিছৰ দুদিনত বজাৰসমূহত সাংঘাতিক বয়বস্তুৰ দাম বাঢ়িল সেইটো এক প্ৰকাৰ অচলাৱস্থা বুলিও বহুতে ক'ব খোজে যেন আপোনালোকে নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে সেইটো কিয় হ'বলৈ পালে সেইসমূহ কিয় হয় সময়ে সময়ে হৈ থাকে প্ৰথম কথাটো হ'ল যে শুকুৰ আগতে আমি লকডাউন যেতিয়া দিছিলোঁ লকডাউন দিওঁতে আমি ছাডেনলি ডিক্লেয়াৰ কৰিছোঁ 24 মাৰ্চৰ দিনা আমি অসম চৰকাৰে ডিক্লেয়াৰ কৰিছিলোঁ 25 তাৰিখে ভাৰত চৰকাৰে ডিক্লেয়াৰ কৰিছিলোঁ মানুহে বজাৰ সমাৰ কৰিবলৈ কোনো সময় পোৱা নাছিলে তাৰ কাৰণে আমি উপায়ুক্তসকলক নিৰ্দেশ দিবলগীয়া হৈছিলে যাতে তেওঁলোকে হোম ডেলিভাৰী কৰিবৰ ব্যৱস্থা কৰিব পাৰে ৱাৰ্ডে ৱাৰ্ডে বস্তু নি যাতে ডিষ্ট্ৰিবিউট কৰিব পাৰে ভেজিটেবলছেই হওক বা বাকী যি সামগ্ৰী হয় সেইটো কৰিবলৈ যাওঁতে আমাৰ এটা সময়ৰ প্ৰয়োজন আছিলে 4-5 দিন সময় লাগিছিলে একেদিনাইতো একো কৰিব নোৱাৰে যিটো আমি কৰি নাছিলোঁ আৰু সেই সময়ত আমি গ্ৰচাৰী শ্বপবিলাকো খোলা ৰাখিছিলোঁ এইবাৰ যিহেতু আমি সেইটো হ'বলৈ দিয়া নাই সেইকাৰণে আমি সময় দিছিলোঁ ৰাইজক যে 3 দিন সময় শুকুৰ শনি দেওবাৰৰ ভিতৰত তেওঁলোকে বজাৰ কৰিব লাগে কিন্তু স্বাভাৱিকতে মানুহ ইমান মানুহ ওলাই আহিলে আইন শৃংখলা পৰিস্থিতিৰ উদ্ভৱ হ'ল তেতিয়া সেই আইন শৃংখলা পৰিস্থিতিও ক'ৰবাত যেন নিয়ন্ত্ৰণত ব্যৰ্থ হোৱা বুলিও বহুতে ক'ব খোজে এই প্ৰশ্নসমূহ জনসাধাৰণৰ পৰা আহিছে সেয়েহে মই বুজি পাইছোঁ কিন্তু এতিয়া ধৰি লওক সকলোৱে একে সময়তে ওলাই গুচি আহিছে আৰু সেইটো কাৰণে সৃষ্টি হৈছে তেতিয়া হয়তো গণ সংক্ৰমণ বৃদ্ধি পাই গ'ল পাব পাৰে আৰু দ্বিতীয়তে আমাৰ নটিচত যেতিয়াই আহিছে যে বস্তুৰ দাম দুগুণ তিনিগুণ বঢ়াই দিছে আমি লগে লগে ছাপ্লাই ষ্টাফ পঠাই তেনেকুৱা ধৰণৰ মানুহ কেইবাজনো মানুহক এৰেষ্ট কৰা হৈছে ব্যৱস্থা লোৱা হৈছে কিন্তু এইবিলাক আনপ্ৰেচিডেণ্টেড আনএক্সপেক্টেড টাইম ইউনো সেইকাৰণে কেতিয়াবা হয়তো কিছুমান বস্তু এক্সপেক্ট কৰাতকৈ বহুত বেছি চিটুৱেশ্যনটো বেয়া হৈ যায় আমি আশা কৰোঁ যে ভৱিষ্যতে এইটোৰ ওপৰত আমি আৰু চকু ৰাখিম যেনেকুৱা ধৰণৰ মানে এই সময়খিনিত যেনেধৰণৰ মাজে মাজে পৰিস্থিতিবোৰ হৈছে সেইবোৰ আপোনালোকে হয়তো সম্ভাৱনাই দেখা নাছিল তেনেকুৱা হ'ব পাৰে বুলি হঠাৎ হৈ গৈছে ডেফিনেটলি গোটেইবোৰ সমস্যা আগতে আমি কেতিয়াওতো আমি জীৱনত মই আজি 35 বছৰ চাকৰিত লকডাউন বুলি কোনোদিনে আমি দেখা নাছিলোঁ এনেকুৱা ধৰণৰ চিটুৱেশ্যনটো 100 বছৰ আগতে হৈছিলে কিন্তু এতিয়া তেনেকুৱা ধৰণৰ চিটুৱেশ্যন এটা সন্মুখীন হ'বলৈ বহুত নতুন নতুন সমস্যাৰ সৃষ্টি হয় আৰু মানুহৰ এক্সপেক্টেশ্যনো বহুত বেলেগ বেলেগ সেই এক্সপেক্টেশ্যনবিলাক মিট কৰিবলৈ হ'লেও আমাৰ নতুন নতুন ইনোভেটিভ ৱেত আমি আগবাঢ়ি যাব লাগিব চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে অতি সোনকালে উভতি আহিম মই আপোনাৰ দক্ষতাৰ কথা আৰম্ভণিতে কৈছোঁ 35 বছৰীয়া অভিজ্ঞতা দক্ষতা আৰু এনেধৰণৰ এটা পৰিস্থিতিত আপুনি দায়িত্ব লৈছে যিটো অত্যন্ত জটিল আৰু আপুনি নিজৰ 100% দিছে সেইটো আমি দেখা পাইছোঁ আপুনিও বিভিন্ন ধৰণৰ বিষয়ত বাৰে বাৰে সকলো ধৰণৰ যাতে এটা সমাধান সূত্ৰ লয় তাৰ বাবে চেষ্টা কৰি আছে কিন্তু আপোনাৰ তলত থকা আপোনাৰ আণ্ডাৰত থকা সকলো মানুহে সমানেই কাম কৰি আছে বুলি আপুনি বিশ্বাস কৰেনে নে ক'ৰবাত কিবা এটা যেন মাইনাছ পইণ্ট থাকি গৈছে যাৰ বাবে কামবোৰ যেনেধৰণে হ'ব লাগিছিল ঠিক তেনেধৰণে হোৱা নাই মই ভাবোঁ সকলো অফিচাৰে যোৱা 4 মাহত যথেষ্ট কষ্ট কৰিছে আমি মটিভেট কৰিবলৈ চেষ্টা কৰিছোঁ সকলোৰে হয়তো ৰেছপনচিবিলিটি সমান নহয়
মোৰে মুখ্য সচিব হিচাপে মোৰ গোটেই চাবলগীয়া হয়, হোমত থকাজনে হোমৰ গোটেইখিনি চাবলগীয়া হয়, বা ৰেভিনিউ থকাজনে ৰেভিনিউ চাবলগীয়া হয়, ৱাটাৰ ৰিচোৰ্চেছ থকাজনে আপুনি গোটেই মাথাউৰি চাথাউৰি এইবিলাকৰ ক্ষেত্ৰত চাব লগা হয়। কিন্তু আমি ৰেগুলাৰলি সকলো অফিচাৰৰ টাচত আছোঁ, মই নিজে ৰেগুলাৰলি ৰিভিউ মিটিং কৰি আছোঁ প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ অফিচাৰক। আমি যে লকডাউন হৈ আছে তেওঁ আৰামত বহি আছে এনেকুৱা নহয়, ছাপ্লাইৰ ক্ষেত্ৰত ছাপ্লাই অফিচাৰসকলে ছাপ্লাই চেইনটো যাতে কোনো ধৰণৰ ব্ৰেক হ'ব নোৱাৰে, ঠিকমতে বস্তু আহি থাকে, গুদানত বস্তু যাতে থাকে, ফ্লাড ৰিলিফৰ সময়ত যাতে মানুহবিলাকৰ ৰিলিফৰ কোনো অসুবিধা নহয়, এনে সকলো অফিচাৰে কাম কৰি আছে। মই নাভাবোঁ কোনো অফিচাৰে কাম নকৰাকৈ আছে বুলি, আৰু আমি যিমান পাৰোঁ সকলোকে মটিভেট কৰিবলৈ চেষ্টা কৰিছোঁ। মোৰ পাৰ্চনেলি মই নাভাবোঁ কোনো অফিচাৰে কাম কৰে, মই নিজেই দেখিছোঁ স্বাস্থ্য বিভাগৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী ৰাতি 2:00, 3:00, 4:00, 5:00 শুবলৈ যায়, গৈ ৰাতিপুৱা 9:00, 10:00 মোৰ মিটিঙত আকৌ আহি গৈ, আৰু প্ৰিন্সিপাল ছেক্ৰেটাৰী নহয় গোটেই অফিচাৰবিলাকে তেনেকুৱা। সেইকাৰণে মই নাভাবোঁ যে সকলোৱে নিজৰ ক্ষমতা অনুযায়ী আৰু যিটো তেওঁক কাম কৰাৰ হেৰি দিয়া হৈছে, টাৰ্গেট দিয়া হৈছে, সেইমতে তেওঁলোকে সকলোৱে কাম কৰিবলৈ চেষ্টা কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে আপুনি কাম কৰা টাৰ্গেটৰ কথা ক'লে, আপোনাক ফ্ৰী হেণ্ড দিছে কাম কৰা টাৰ্গেটৰ ক্ষেত্ৰত, আপুনি কিবা এটা সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত? ডেফিনেটলি তেখেত খুব পজিটিভ আৰু সদায় তেখেতে আমাৰ লগত ডেইলি ৰাতিপুৱা 9:00, 10:00 পৰা মই তেখেতৰ পৰা ফোন পাই যাওঁ ৰাতিপুৱা 9:00 যে আমুক জিলাত কি হৈছে, তামুক জিলাত কি হৈছে, আৰু সেইটো প্ৰিপেয়াৰ কৰিবৰ কাৰণে তাৰ আগতে মই উঠি মই নিজে প্ৰিপেয়াৰ হৈ থাকিব লগা হয়। সেইকাৰণে তেখেতে খুব এক্টিভ হিচাপে ৰাতি 9:00, 10:00, 11:00 ক'ৰবাত কিবা এটা ঘটনা হ'লে কেতিয়াবা মই দেখিছোঁ যে মোতকৈ আগতে তেখেতে গম পায় আৰু তেখেতে মোক মানে বস্তুটো খবৰ ল'বলৈ কয় বা তাৰ ওপৰত যি ছেটল কৰিব লাগে সেইটো বস্তু কৰিবলৈ দিয়ে। তেখেতে সম্পূৰ্ণৰূপে পজিটিভলি মানে গোটেই টীমটো গোটেই অফিচাৰ্ছখিনিক মটিভেট কৰি থাকে। ইনফেক্ট মই মিটিংবিলাকত দেখিছোঁ মন্ত্ৰীসকলকো তেখেতে সম্পূৰ্ণৰূপে মটিভেট কৰে আৰু আমি সেইমতে কাম কৰিছোঁ, মানে তাত কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নাই। আৰু ফ্ৰী হেণ্ড মানে আমাক যিটো টাৰ্গেট দিয়া হৈছে সেই টাৰ্গেট মতে আমাক যিটো ইমপ্লিমেণ্ট কৰিব লাগে, ইমপ্লিমেণ্টেশ্যন দায়িত্ব আমাৰ, পলিচি ফৰ্মুলেট কৰে যিসকল পলিটিকেল লিডাৰ্ছ আছে, কিন্তু ইমপ্লিমেণ্ট কৰিবলৈ আমি কিমান সোনকালে আৰু কিমান সাৰ্থকভাৱে সফলতাৰে কৰিব পাৰোঁ সেইটোৰ দায়িত্ব মোৰ। যিটো স্কীম এজন নৰ্মেল কোনোবা এজনে ধৰি লওক 2 বছৰত কৰিব, মোৰ টাৰ্গেটহে মই কেনেকৈ ছমাহত কৰিব বিচাৰোঁ পাৰোঁ, আৰু সেইটো কৰিব পাৰিলে মই মোৰ আৰু বেলেগ এজনৰ মাজত ডিফাৰেঞ্চটো ওলাব আৰু সেইটো সদায় মই চেষ্টা কৰোঁ। আপোনাৰ ৰুটিনটো মই অলপ জানিব বিচাৰিছোঁ, কেনেধৰণে আপুনি কামখিনি কৰি আছে? মই স্বাস্থ্যমন্ত্ৰীগৰাকীৰ সৈতে সাক্ষাৎ কৰোঁ, তেওঁ সেই ৰুটিনটো সুধিছিলোঁ, আপোনাৰ পৰাও সেই ৰুটিনটো বিচাৰিছোঁ। মানে এটা কথা হ'ল, ইমান এক জটিল পৰিস্থিতি, ভয়ংকৰ পৰিস্থিতি, মানসিকভাৱে আপুনি কুল হৈ থাকিব লাগিব, আপুনি যদি কুল হৈ নাথাকে তেনেহ'লে কামবোৰ কৰিব নোৱাৰিব। সেই ৰুটিনখন কেনেধৰণে মেইনটেইন কৰিছে, কি কি আপুনি বিশেষ টেকনিক ইউজ কৰিছে নিজৰ ক্ষেত্ৰতেই মানসিক প্ৰশান্তি এটাও লাভ কৰি থাকে যাতে থাকিব পাৰে আৰু কামবোৰ যাতে নিয়াৰিকৈ হৈ থাকে? কিন্তু মোৰ এনেকুৱা, আমাৰ ৰাতিপুৱা শুই উঠিয়ে মোৰ যিটো গোটেই অসমৰ ল' এণ্ড অৰ্ডাৰ ৰিপৰ্টটো মোৰ চলে আহে, ফ্লাডৰ ওপৰত কোন জিলাত কিমান মানুহ কিমান এফেক্টেড হৈছে, কিমান ৰিলিফ কেম্প আছে আৰু কিমান মানুহক এতিয়ালৈকে ৰিলিফ দিয়া হৈছে, SDRF ক'ত আছে, NDRF এই গোটেই ইনফৰ্মেশ্যনখিনি আহে। মই সেইখিনি ৰাতিপুৱা 8:00, 8:30 বজাৰ ভিতৰত গোটেইখিনি মই চাই ৰেডি হৈ থাকোঁ, তাৰপিছত অফিচলৈ আহোঁ। মোৰ এটা সমস্যা হয় কি, মোক মই যিহেতু ইয়াৰে বহুত ধৰণৰ মানুহৰ লগত মই বিভিন্ন সময়ত সংস্পৰ্শত আহিছোঁ, কোনোবাই মোৰ লগত স্কুলত পঢ়িছিলে, কোনোবাই মোৰ লগত কলেজত পঢ়িছে, একেলগে আমি পঢ়িছোঁ, চাকৰি জীৱনতো গোটেই জীৱন মোৰ 20 বছৰৰ ওপৰ 22 বছৰৰ ওপৰ মোৰ অসমতে চলাইছোঁ আছোঁ, আৰু প্ৰত্যেক মানুহৰ ফেমিলিবিলাক, স্কুলৰ টিচাৰ, তেওঁৰ ফেমিলি, এনেকুৱা ধৰণৰ সকলোৱে মোক চিনি পায় আৰু মই কমেও ডেইলি প্ৰায় 50-70 SMS বা হোৱাটছআপ পাওঁ, সৰু সৰু ৰিকুৱেষ্ট কিছুমানৰ, সকলো বিভাগৰে, বিভাগ বুলি নহয় মানে প্ৰব্লেম, সমস্যা। আজি মই এটা কৈছোঁ যে মোক কটনত পঢ়োৱা এজন টিচাৰে, তেখেতে ৰাতিপুৱা মেছেজ দিছে যে মোৰ আজি মোৰ ব্ৰাদাৰজন ঢুকালে চন্দ্ৰপুৰত, মই যাব লাগে, এতিয়া কেনেকৈ যাম? মই লগে লগে মই পুলিচ কমিশ্যনাৰক কৈছোঁ যে তেখেতৰ নম্বৰ এইটো, তেখেতক ফোন কৰক, ফোন কৰি তেখেতৰ গাড়ী যোৱাৰ ব্যৱস্থাটো কৰি দিয়ক। এগৰাকী 85-year-old লেডি, তেওঁ কৈছে যে মোৰ আজি অসুখ, মোৰ মেডিচিন, মোক এইটো যিটো খাই আছোঁ তাৰ ডবল মেডিচিনটো মোক লাগে, এনেকুৱা ধৰণৰ যিবোৰ পাৰ্চনেল প্ৰব্লেম, তেনেকুৱা মই প্ৰায় 60-70 মেছেজ পাওঁ আৰু 60-70 এটেণ্ড কৰিবৰ কাৰণে আপুনি জানে মই, কাৰণ সেইবোৰ মই বেলেগক দিব নোৱাৰোঁ, মই নিজে এটেণ্ড কৰিব লাগিব, মই মানুহজনক ক'ব লাগিব, মোৰ যিজন অফিচাৰ আছে তেওঁক ক'ব লাগিব, তে এনেকুৱা ধৰণৰ
সেইবিলাক মোৰ এটা সমস্যা ৰাতি দুটামান বজালৈকে থাকে মানে এভৰিডে অলমষ্ট এভৰিডে তাৰ উপৰি অফিচত আহি মই ডেইলি অফিচাৰ্ছসকলৰ লগত ৰেগুলাৰলি ৰিভিউ কৰোঁ প্ৰত্যেকটো বস্তু আজি আমি গোটেই আজি যোৰহাটৰ উপায়ুক্তৰ সৈতে আপুনি বৈঠক কৰিলোঁ তাৰ আগতে মোৰ DGP ADGP ল' এণ্ড অৰ্ডাৰ ADGP ছিকিউৰিটি হোম এডিচনেল চিফ ছেক্ৰেটাৰী হোম ট্ৰান্সপৰ্ট ছেক্ৰেটাৰী এই গোটেইবিলাকৰ লগত আমাৰ এখন মিটিং হ'ল ডেৰ ঘণ্টীয়া সেই মিটিংখনত এই লকডাউনৰ ক্ষেত্ৰত কিবা আৰু লাগে নেকি আমাৰ কৰিবলগীয়া ৰাইজৰ অসুবিধা নোহোৱাৰ কাৰণে বহুত ধৰণৰ ৰিকুৱেষ্ট আহে যে কোনটো ৰিকুৱেষ্ট আমি মেইনটেইন কৰিব লাগিব সেইবিলাকৰ ওপৰত আমি ডিছকাছ কৰিলোঁ তাৰ আগতে 11টা বজাৰ পৰা 12:30টালৈকে মই কৰিলোঁ যে গোটেই ডিপাৰ্টমেণ্টবিলাকক লৈ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কি প্ৰব্লেম আছে সেই এপইণ্টমেণ্টখিনি আমি কেনেকৈ কৰিব পাৰোঁ আৰু বহুত ধৰণৰ কিছুমান সমস্যা থাকে যিবিলাকক মই ছেটল কৰিব লাগে এটা দিহা দি বা হেৰি কৰি পেলাই সেইবিলাক আমি কৰিলোঁ গোটেইখিনি কৰি এতিয়া আপোনাৰ লগত ইণ্টাৰভিউৰ কাৰণে মই এঘণ্টা গ'ল তাৰপিছত আকৌ সভা আছে তাৰপিছত আকৌ মিটিং আছে মোৰ 4টা বজাত মিটিং আছে এতিয়া মই তালৈকে যাবই লাগিব তো এনেকৈ কৰি মই ৰাত ঘৰ গৈ পাওঁতে 7:30টা বাজে কিন্তু তাৰপিছত মই 1.5 ঘণ্টা সময় মই সদায় খোজকাঢ়োঁ 1.5 ঘণ্টা সময় আপুনি সদায় খোজকাঢ়োঁ মই 7:30টা বজাৰ বা 9টা বজালৈকে মই 1.5 ঘণ্টা সময় প্ৰায় 7 কিলোমিটাৰ মই খোজকাঢ়িব চেষ্টা কৰোঁ মানে প্ৰফেচনেল আৰু পাৰ্চনেল দুটা একেলগে হৈ গৈছে একেলগে এটা এক প্ৰকাৰ ক্লেছ হোৱা বুলি আমি ক'ব পাৰোঁ আপুনি দুটা বিষয় সমানে চাব লগা হৈছে আপুনি সেইমতে আপোনাৰ ৰুটিনখন বনাই লৈছে আৰু শেষত যে আপুনি নিশাৰ ভাগত হোৱাৰ আগে আগে আপুনি খোজকাঢ়ে সেইটো আপোনাক প্ৰশান্তি দিয়ে অলপ প্ৰশান্তি দিয়ে আৰু মানে চেঞ্জ এটা আহে মোৰ মানে কি ধৰণৰ কিন্তু সেই সময়তো মোৰ ফোন আহি থাকে খোজকাঢ়ি থকা অৱস্থাতো মোৰ তাত ফোন আহি থাকে মেছেজ আহি থাকে তো সেইবিলাকো এটেণ্ড কৰিবলগীয়া হয় কিন্তু মই ভাবোঁ যে মানে এজন অফিচাৰৰ কাৰণে চেলেঞ্জিং ছিটুৱেশ্যনত কাম কৰাটোৰ যিটো মই শব্দটো বিচাৰি পোৱা নাই কাম কৰি কণ্ট্ৰিবিউট কৰিব পৰাটো সবতকৈ ডাঙৰ কথা বুলি ভাবোঁ নৰ্মেল অৱস্থাততো যিকোনো এজন মানুহক বহাই দিলে এখন চকীত চলি থাকিব মই নাভাবোঁ তাৰ কাৰণে খুব কিন্তু এবনৰ্মেল ছিটুৱেশ্যনত কাম কৰাটোৱে সবতকৈ ডাঙৰ কথা আৰু মই বুৰঞ্জী মই পঢ়ি খুব ভাল পাওঁ মানে বুৰঞ্জীৰ মানুহবিলাকৰ বা তেওঁলোকৰ হেৰিৰ পৰা দেখিছোঁ আৰু মানুহে সদায় মনত পৰে মানুহক যে এনেকুৱা ধৰণৰ সময়ত কাম কৰা মানুহখিনিৰ কথাই মানুহে সদায় বুৰঞ্জীত মনত ৰাখে আৰু সেই সময়ত যদি বেষ্ট যিজনে দিছে তেওঁক মনত ৰাখে আৰু যিজনে বেষ্ট দিব নোৱাৰে তেওঁকো মনত ৰাখে তেনেকুৱা ধৰণৰ হোপ ফৰ দ্য বেষ্ট আপুনি স্বাভাৱিক অৱস্থা ভালদৰে আহিব সোনকালে আহিব বুলি মই ভাবোঁ মোৰ এটলিষ্ট মুখ্য সচিবৰ এটা পিৰিয়ড মই বিচাৰোঁ যিটো পিৰিয়ডত অন্তত নৰ্মেল চি থাকে কাৰণ মই জইন কৰা আজি 6 মাহৰ 4 মাহৰ ওপৰত আশ্বস্ত হ'ব পাৰিব অসমৰ জনসাধাৰণ সকলো দিশৰ পৰা ভাবি আছে মানুহে এই পৰিস্থিতিৰ পাছত বহুতৰ চাকৰি হেৰুৱাব বহুতে সংগ্ৰাম বেছিকৈ কৰিব লাগিব স্কিলৰ যিখিনি স্কিল লেবাৰ আছে তেওঁলোক অসুবিধাত পৰিব প্ৰত্যেকটো বিভাগৰ পৰা আহিছে প্ৰশ্নবোৰ তেওঁলোক আশ্বস্ত হ'ব পাৰিব চৰকাৰে চৰকাৰ আছে অভিভাৱক হিচাপে মই আপোনাক এটাই কথা কওঁ যে এইখন এখন ৱেলফেয়াৰ চৰকাৰ এখন ডেম'ক্ৰেটিক ডেম'ক্ৰেচি প্ৰত্যেক চৰকাৰে ৰাইজৰ পৰা প্ৰতিনিধি হৈ আহিছে আৰু সকলোৱে বিচাৰে যে ৰাইজৰ কাৰণে কাম কৰিব লাগে মই জানো এইটো সমস্যাৰ কাৰণে বহুত মানুহৰ বহুত ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে কাৰোবাৰ চাকৰি গৈছে চাকৰি নাই যোৱা ধৰি লওক তেওঁলোকৰ ৱেজ আৰ্ণিং কেপাচিটিটো কমি গুচি গৈছে ইণ্ডাষ্ট্ৰীত কাম কৰিব পৰা নাই ইণ্ডাষ্ট্ৰীত কাম কৰা মানুহজনে ইণ্ডাষ্ট্ৰীতে তেওঁলোকৰ ইনকম কমি গৈছে ছাৰ্ভিছ ছেক্টৰত একদম কমি গৈছে হোটেল চোটেল কমি গৈছে কিন্তু মই ভাবোঁ যে চৰকাৰৰ ফালৰ পৰা আমি যিখিনি সহায় কৰিব লাগে সহায় ডেফিনেটলি কৰি আহিছোঁ কৰিম আৰু মই ভাবিছোঁ যে নৰ্মেলচি ঘূৰি অহাৰ পিছত আমি আগতকৈ বেছি পুনৰ হেৰি হিচাপে কাম কৰিব পাৰিম আৰু এই পিৰিয়ডটোক আমি সোনকালে পাহৰি যাব পাৰিম বহুত বহুত ধন্যবাদ কুমাৰ চন্দ্ৰ কৃষ্ণ ডাঙৰীয়া এইখিনি সময় আমাক দিলে আপুনি আৰু বৰ ধুনীয়াকৈ তেওঁ কথাখিনি বুজাই ক'লে যিসকলৰ মনত কিছু দুৰ্দুল্যমানতা আছিল সেইখিনি আমি দূৰ হ'ব বুলি আশা কৰিছোঁ আগন্তুক দিনৰ বাবে আমাৰ শুভকামনা সদায় আছে আমি বিচাৰোঁ আপুনি যেনেধৰণে ক'লে যে জটিল পৰিস্থিতিত যিধৰণে মোকাবিলা কৰি আকৌ স্বাভাৱিক অৱস্থা ঘূৰাই অনাৰ ক্ষেত্ৰত দৃঢ় ভূমিকা ল'ব পাৰিছে তেওঁক সদায় মনত ৰাখে আমি তেনেধৰণে আপোনাক মনত ৰখাটো বিচাৰিছোঁ দুৰ্বল ভূমিকাত আমি কেতিয়াও আশা কৰা নাই আৰু কিন্তু কেতিয়াও নহ'ব আৰু আপোনাৰ অভিজ্ঞতাই আপোনাক বহুখিনি কামত সহায় কৰিছে আমি আগলৈ লক্ষ্য ৰাখিম চকু ৰাখিম এই বিষয়সমূহৰ ক্ষেত্ৰত আৰু আপুনি যাতে অসমবাসীক আশ্বস্ত কৰি ৰাখিব পাৰে তাৰ ওপৰত দৃষ্টি দিব বুলি আমি কামনা কৰিছোঁ থেংক ইউ ধন্যবাদ থেংক ইউ প্ৰিয় দৰ্শক ইয়াৰ লগে লগে প্ৰাইম ডিবেটৰ বাবে বিদায় লৈছোঁ নমস্কাৰ